মুডু হৈ আছে নে অ দিয়া সাধারণ কাম কৰিবলৈ আপোনাক কিমান দিন লাগে সরকারে কাম নকৰিবলৈ আপোনাক দৰমহা দিছে নেকি বাইদেউ অ বুলা ৰুবি আমি যাও নেকি Hold there! There's another one. কি হল রদিজা চলাই যা চলাই যা এ কি তো চলাব স্যার আজি লগে হসা আছি বেটাখন কাছে না পালো নহলে নহলে দেখুয়াই দিলো হেতন হয় নে আৰু কি আক্ৰম ছটা বলত সাকলাক সাকলাক ছটা সিক্স ন ভাৰত খটলা খটলা নটা উইকেট লৈ হেতন এ বেছ বেছ তাৰ পিছত পেপসি নে কোকা কোলা পেপসি টুথপেষ্ট নে দাড়ি খুৰুৱা চাব টুথপেষ্ট মই তো ক্ৰিকেট ক্ৰিকেটৰ কথা কৈছো অ মই তো তাকেই কৈছো দেখা নাই তই এবার নাম তো কই লব পাইলে আর কোনে পায় খেলত লাড্ডু মারি থাক কোনো কথা নাই দাঁত কিটা নিকটাই তো কব পাইলে হল এ দিল মাঙ্গে মোর ক আহা এনে কই গুগলি দিদি মোর আখা বিলাক আউট নকইব সুন ক্রিকেট বাদ দিলে মোর তো জীবন বৃথা দুখ নকৰি বিফনি ধর গুণীজনের আদর এখন দেখত নাই ও কোনো নাই নেকি মুনমা আছে আর বাকিবুর জানো আশ্চরিত এই সময়ত কিনো বারে বারে অফস্টাম্পর বাহিরত বল করে আছে স্যার ডাইরেক্ট স্টাম্পর দিলেই তো হল সিধা সিধি কলেই তো হল কি যে আপুনি চা খাবলৈ আহিছে আহ তোর যে ব্রেইন টু হেলো অনবরত এটা হেলমেট পিনি থাকিবি বুঝছ অহলে কোরবাত খুন্দা খুন্দলি খালে নষ্ট হয়ে যাব নব আহিলে নেকি ভনী নাই অহা ও সুরক্ষা ও দাদা বহকচোন দেই ভনী হনাইটো দাদা আহিছে বহকচোন দেই আরে দাদা মো দেরি হল কেউ আহিল নাকি কতা অহা তো নাই তেতিয়ালে ঠিক আছে দাদা অকনমান বহক আরে এইবুর কি হয়েছে দাদা বহকসুন দাদা বহকসুন ওই কথা কি মো খুঁজছে তো খুদা নাই মোর মাথা খারাপ হয়েছে মই এই চকি টেবুলের লগত কথা পাতিছো না সেটা কেনকে হব আপনার কবল হলে আগতে মই বোর্ডর পারমিশন লব লাগিব তো মিউনিসিপ্যালিটি বোর্ডর নহয় ক্রিকেট কন্ট্রোল বোর্ড ঘরখনর স্যার কি হল এনেকুৱাও হ'ব পাৰেনে একেলগে গোটেই ঘৰ মানুহৰ মাথাৰ গণ্ডগোল ঠিকটো নাই হ'বওতো পাৰে যোৱাহে কথা দাদা আপুনি চাগে আজি আচৰিত হৈছে অলপ ভয়ো খাইছে নিশ্চয় অ নাখাম তোমালোক আটায়ে যদি হ'ব হ'ব দিয়া চা মোৰ কাগজখন দেখুৱাচোন দাদা আহক আহক কিন্তু কি হৈছে সব বন্ধ হৈ যাব এতিয়া আহক না ঠিকেই তো আছে চিন্তা নাই এতিয়া এজন ভাল উকিলক লগ ধৰিলেই হল অলপ চাব আৰু হ'ব হ'ব দিয়া এতিয়া যোৱা ফানি পানীৰ গ্লাছ দিবিচোন আরে কি হল লাইট নাই যে
হেরা শুনিছানে জয়া বুনমা কি কাণ্ড দুয়ার ঘর মেলি থৈ আজি আমাৰ প্ৰমাণ দিব লাগিব যে সময়ত নিজৰ ভাইকত গান গাই সময় মানুহটো এতিয়া কি আছে
মই তো ভয়ই খালো বুইছা বলু আজি সাংঘাতিক কিবা এটা হৈছে সাগে নাম কথা সিপাহিয়া ভয় নাখা কিন্তু খাব কি কলা কলো আৰু লোকে ফুটি কৰিলে তো ভয় লাগে এই কাৰণে দাদাই পুলিচত চাকৰি পাইছিল নেকি বাৰু এই কি হৈছে মাজি গকাইদে ধেমালি কৰিছে জমনি মানুহটো আমাৰ জনৰ নিচিনা নে মই মই কি কৰিলো ৰবিগা দেখিছ বিনা কাৰণত মুখ জুকাই লৈছে হ'ব হ'ব দিয়া তোমাৰ ইমান খং উঠিবলৈনো কিটো হৈছে হেয়া দিলে নহয় নহ'ব এল বি ডব্লিউ কৰি গানৰ পিছত অলপ ঝুম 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 হ'লে বেয়া নাছিল শুনি কিন্তু এটা কথা কোৱাচোন আজিৰ এই কাণ্ডটোৰ আচল মানুহজন কোন কোন হ'ব আৰু আপোনাৰ ভাই বোৱাৰী অ' ৰুবিব তাকেইতো কিন্তু একদম ঠিক কাম কৰিছে নহলেতো তোৰ নিজৰ কথা একোৱেই মনত নাথাকে আনৰ কাৰণে কলি যাৰ জুই কিমান জ্বলা বাৰু আৰু কিমান বাকী আছে আৰু এইটো কিহৰ অৰ্ধফুলি দাদা এইটো গান আকৌ তোমাৰ ডাঙৰ খুৰাই গান গাইছে জুনিয়ৰ ভূপেন হাজৰিকা ঠাট্টা নকৰিবি ভূপেন দাৰ গান মই ভাল পাওঁ ভাল পালেও তেনেকে গাব নালাগে নহয় অঁ গান আৰু গানৰ মাজত এটা পাৰ্থক্য থকা উচিত মই ভাল পাওঁ কাৰণে গাওঁ গামিন মই আনৰ দৰে নকল ভূপেন হাজৰিকা হৈ মানুহক বোৰ কৰিবলৈ যোৱা নাই তই যদি তেনেকৈ ভাবিছ তেতিয়াহ'লে ঠিকেই আছে আমি কিবা বোৰ হৈছো নে খুলেনে ভাইটিয়ে কিবা ক'লে নেকি পৰীক্ষাটো শেষ হ'ল এতিয়ানো মেছত কিয় থাকিব লাগে কি হ'ব মানে তেওঁৰ চাগে তাক খোৱা বোৱাৰো কষ্ট হ'ব পাৰে এইবোৰ কথা আমি চিন্তা কৰি কি হ'ব ককাইদেউতাক ক'ব নহয় অঁ সি এইটো ক'ব আমাৰ ঘৰৰ যিকোনো কাম সদায়তো তাৰ মতেই হৈ আহিছে জানো জানো দিয়া এজন মানুহৰ ওপৰত সংসাৰৰ জঞ্জালবোৰ জাপি দি তোমালোক নিশ্চিন্ত হৈ বহি থাকা তহঁতে ভাবিছ মই ইয়াত থাকি বেয়া পাওঁ হা মোৰ গাত গুৱাহাটীৰ হাৱা লাগিছে নহয় হাৱা নহয় কিন্তু বেলেগ এটা কথা মই মানে ভাবিছো হৈ যাব পাৰে হৈ যাব পাৰে অঁ মানে পিছল খাব পাৰা ৰচোন ৰ তই এইবোৰ কি কৈছ অঁ আচলতে বোলে কি কথা আছে বয়স বয়সৰ দুখ ভাইটিলা তুমি বেটিং ঠিকে কৰি আছা কিন্তু কোনোবাই তোমাক এনেকুৱা লেগ ব্ৰেক দিব যে তোমাৰ মিডিল ষ্টাম্প উৰাই লৈ গুচি যাব আৰু গুৱাহাটীত বলাৰ আকালে নাই অ তাৰ মানে তহঁতে তহঁত নহয় মই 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 ভাবিছো তই ভাবিছ অঁ কিবা ভুল হ'ল নেকি নাই নাই ভবাটো ভুল হোৱা নাই কেতিয়াবা কামটো কৰাটো বেয়া নহয় তই ভাবিছ মই প্ৰেমত পৰিছো অঁ সেইটো দুখৰ কথা নহয় মাজু দাই কৰিছে সৰু দাই কৰিছে সফলো হৈছে আৰু তোমাৰতো কথাই নাই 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 এইবোৰ একোৱেই নহয় প্ৰেম চেম মোৰ কাৰো লগত হোৱা নাই গুৱাহাটী থকাৰ মোৰ বেলেগ কাৰণ আছে কিহৰ বেলেগ কাৰণটো আগতে বাৰু ক্লাছ কৰিব লাগিছিল এতিয়াতো পৰীক্ষাও দিলা অঁ পৰীক্ষাহে দিলে পৰীক্ষাহে দিলে মানে মানে ৰুবিয়ে কৈছে পৰীক্ষাহে দিলা অন্য কিবা কামটো থাকিবও পাৰে অন্য কিবা কাম তুমি ক'ৰবাত কাম কৰিছা নেকি কাম মই কি কাম কৰিম এই ধৰা হিয়া দিয়া নিয়া মৰমে মৰম জানে যৌৱনে আমনি কৰে ঠিক ঠিক ধৰিছা কিন্তু ভাইটি অঁ নহ'ব তেওঁলোকে ঠিকেই ধৰিছে চোৰে হে চোৰৰ ঠেং দেখে চোৰ আমি আৰু কোন তুমি যে আমাৰ প্ৰফেচাৰ চাহাবক বিনু বিনু কৰিছিলা পাহৰিলা নেকি ৰুবি ৰবা ৰবা আপোনাৰ জনে যে ভূপেন্দাৰ গানৰ শাৰী তুলি তুলি গুলপীয়া কাগজত চিঠি দিছিল মনত নাই হ'বলা তুমি কিন্তু বেছি চল পাইছা দেই মইতো সঁচা কথাটো কৈছো প্ৰেম কৰা বেয়া কথাটো নহয় কালি মোৰো হৈ যাব পাৰে তেতিয়াতো মই লুকুৱাবলৈ নাযাওঁ হা কিন্তু নবৌ ভাইটি এইবোৰ মই এনেকুৱা কথা এতিয়াতো মোৰ এটাই চিন্তা ঘৰখনক কিবা এটা কৰি মই সহায় কৰিব বিচাৰোঁ মইতো আৰু সদায় সিহঁতৰ ওপৰত বুজা হৈ থাকিব নোৱাৰোঁ ৰফিক দাহঁতে ৰেগুলাৰ প্ৰেক্টিচ কৰে যেন পাইছো আৰু কি মাজু কৈ দিয়া
এই মানুহটো যে ইমান দেরি লগাই নহয় লগাবই তেখেতে যে গা ধোৱা ঘৰত সংগীত সাধনা কৰে সাগৰ সংগমত কত নাহা তৰিলু মনটো হাই থাকা কিয় কিয় কি হল মোৰ ডিষ্টাৰ্ব হৈ নহয় একো ভাবিবই নোৱাৰো আচ্ছা তুমি নিমান কৈ কি ভাবা উত্তৰ বাৰু কোৱাছো এঘণ্টা এঘণ্টা নন ষ্টপ মটৰচাইকেল কোনে চলাইছিল হাউজাত কোনে কোনে তোমালোকে যে একোৱে নাজানা পাই হৰপ্ৰকাশ হৈছে অমৰজিত সিং নবজিত সাদা বুঝিলা স্কুটাৰ চলাই এ নাজানে নাজানে আৰু তোমাৰ সমান কিতাপ পঢ়াও নাই নহয় বোলা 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 হাউজাত হাউজাত কি হ'ল বিধান তই যোৱাই নাই যে অ আমাৰ ভূপেন্দ্ৰ হোৱাই নাই নহয় লিয়েন মাকাও মাকাও কোন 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 কি কোন কোন কৰিবলৈ আহিছা ইমান দেৰি লাগেনে কামলৈহে যাবা ইমান কিহৰ পাই তাৰা মোক কৈছা আচ্ছা তোমালোক বিয়াৰ পিছত কিয় সলনি হৈ যোৱা বাৰু আগতে দেখোন মোৰ কাপোৰত স্ত্ৰী নাথাকিলেও বাটতে পৰি নগলেই হ'ল কালি কি হল তুমি তুমি কোৱা মই স্যার ইয়া তুমি শুনি যে প্রোগ্রামটো তুমি ঠিক কৰিছিলা মানুহক দেখা অনাস কিয় ল'ব লাগে ক্লাছ নকৰা যদি কলেজলৈ নাহিবা কেৱল নন চ কিয় গোটেই কেইটা সচাই ঘৰলৈ যাবাগৈ আগতে ঠিক কৰি লোৱা পঢ়িবা নে এনেকৈ বাজে কামত সময় নষ্ট কৰিবা নহ'লে মই ক্লাছ নলওঁ যোৱা আৰু তুমি তোমাৰ পঢ়াত মন নাই নপঢ়িবা কিন্তু বাকী ৰং নষ্ট কৰিছা কিয় তাৰিখে মইতো দিল্লীত থাকিম কি হল তাই বাৰু কান্দিছে নেকি কান্দিব পাৰে তাতে কি হল নাই হাঁহি হাঁহি আহিলেতো তই এনেকৈ নক বয়সটোৱে এনেকুৱা কেতিয়াবা কান্দিব পিছ মুহূৰ্ততে হাঁহিব বুলে সিনেমা চাবলৈ গৈছো এইবুলি ছোৱালীজনীক কন্দুৱাই কি নাম প্ৰফেচাৰ জনা বিনয় বৰুৱা কিন্তু তুমি কি কৰিম বুলি ভাবিছা তেখেতৰ লগত কাজিয়া কৰিবা নেকি কাজিয়া ইমান সৰু কথা এটাৰ কাৰণে মই তেখেতক কিন্তু লগ কৰিবই লাগিব তেখেতৰ ঘৰ ইয়াত নহয় বকুলপুৰত বকুলপুৰত অঁ এঘণ্টামান লাগিব যাবি নেকি অঁ চেটাৰ্জী আপোনাৰ এষ্টিমেটটো এপ্ৰুভ হৈ গ'ল মিষ্টাৰ চৌধুৰী হয় আপনি এবার আহি গলে ভাল আছে ঠিক আছে মই গৈ আছো কি হল বকুলপুরলে না যাও বকুলপুর যাম তো যামেই কিন্তু এতিয়া মোৰ সময় নাই তব্য তাই তো জানাই ইমান আপসেট হৈছে যে কলেজলৈকে না যাও বুলি কৈছে নাই নাই এইটো কি কথা সব ঠিক হৈ যাব নব তেখেতৰ নামটো কি বুলি কৈছিলা পানী খাবা পানী কিয় খাম নহয় তোমাৰ খংটো দেখিহে কৈছো কেনেবাকৈ যদি ঠাণ্ডা হয় তুমি ধেমালি নকৰিবা দেই মই তেওঁলোকৰ ভাল হওক বুলি এটা এক্সট্ৰা ক্লাছ লৈছো
সেটো ক্ষতি করে সিনেমা চালে মই খং কৰিব নালাগে লাগে কিন্তু তার আগতে নিজৰ গাত সিকুট মাৰি উছাব লাগে মানে তুমিও তো মোক এটা সময় জোৰ কৰি কৰি নুনছো মেটিনি চলে নিছিলা তেতিয়া মূল ক্লাছ কটি হোৱাটো তোমাৰ মনলে অহা নাছিল সেটো আৰু বেলেগ কথা ও তুমি মাছ বুলি নাখাই জিজি বুলি খাবা আৰু বাকিবোৰ নন ভেজিটেৰিয়ান বুলি গালি পাৰিবা সেটো কেনেকৈ হ'ব কি হ'ল নহয় হে আকপাস নাভাবি তেওঁলোকক বৰকৈ গালি পাৰিলো নেকি ৰিমা বোলা ছোৱালীজনীটো কানি কানি ঘৰ পালেগৈ বেচেৰি দুখটো কিন্তু তোমালোকৰহে হয়নে নহয় হয় কিন্তু একো নহয় তুমি তেখেতক লগ ধৰি চৰি বুলি ক'লেই হ'ল আৰু ৰঞ্জিতেতো তেখেতক লগ কৰিবই এইটো প্রফেসর বৰুৱাৰ ঘৰ হয় কিন্তু তেখেত ঘৰত আছে আছে কিন্তু কিন্তু কি বাথৰুমত আছে ভাত খাইছে শুই আছে ইয়াৰ ভিতৰত কোনটো ৰবছন মই ৰৈ আছো কিয় মই ৰৈ থাকোতে গৈ থকা নিচিনা দেখি নেকি এইবাৰ তেখেত কওক মই বিচাৰি আহিছো কৈছো আগতে আপুনি বহকচোন ঠিক আছে এবাৰ বহি বহিয়ে কৈছো প্রফেসর বৰুৱাক খবৰ দিয়ক কওক মই বিনয় বৰুৱা প্রফেসর হয় আপোনাৰ কাম কি এবাৰ আপুনি কি খুজিছে প্রফেসরৰ কাম কি আপুনি নাজানে জানো তেনে হলে একেতে নিজৰ কাম ঠিকমতে কৰিছে জানো আপুনি পুলিচৰ দৰে জেৰা কৰিছে যে হোৱাট ডু ইউ মিন বাই পুলিচৰ দৰে মোক পুলিচ যেন নালাগে নে আপোনাৰ কাম লৰা ছোৱালীক শিক্ষা দিয়া হয় নে নহয় হয় আৰু কিবা কিবা নহয় চকু পানী চকু পানী কন্দা কথা কন্দা কথা কোনে কান্দিলে মানে একেতে সুধক ছাত্ৰীক কন্দুৱাই চকু মুখ উকহাই ঘৰলৈ পঠিয়াইছে এম আই ৰং ছাত্ৰী আপোনাক কোনে ক'লে মোক কোনে ক'লে নহয় কোনোবাই বাৰু পুলিচ ষ্টেচনত খবৰ দিছে নেকি পুলিচ ষ্টেচনত কিয় আপুনি মানে আপুনি অহা দেখি ভাবিছো আৰু মই কোন ধৰিব পৰা নাই আমাৰ অসম আছে আমাৰ অসম আজিৰখন আছে এখেত ডিএছপি আছিল মানে আগৰ দিনৰ পুলিচ আৰু কিমান আগৰ তাৰ মানে মই আহোম ৰজাৰ চাউদাং আছিলো নেকি ৰবচোন কৈছো এটা বুজিছে এটা আগৰ দিন বুলি যে কৈছো মানে তেতিয়া কিবা এনেকুৱা ঘটনা হৈছিল নেকি ৰাম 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 কি হল নবৌ হে নকবা আৰু আজিকালি বিয়া গুম মানুহে ইমান তৰকাপৰ কাম কৰে ৰাম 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 পুলিচেও ধৰিব নোৱাৰে এতিয়াৰ পুলিচ মানুহে ভয়ে নকৰে দাদা কাগজখন আনিছে নেকি অ কাগজ বিচাৰি তেখেত প্ৰেছলৈ গ'ল নেকি ইমান দেৰি কৰিছে যে বিচাৰিছে আৰু পাবনে পাইছো পাইছো আৰে মোৰ ফটোখন ইয়াৰ পৰা কোনে কাটিলে ফটো আপোনাৰ ফটো কাগজত ওলাইছিল ই ফনিয়ে কাটিলে নেকি ফনি হা গৈছো নবৌ এবাৰ কোনে কৰিছে মই কিন্তু কৰা নাই মুনমা ফনি তেখেতৰ ফটোখন দেখি লোভ সামৰিব নোৱাৰিলো নবৌ পিছততো কোনোবাই ধোঁৱাৰ ঘৰলৈ কাপোৰ বান্ধিহে নিব সেইকাৰণে বাৰু বাৰু কিন্তু তুমি নতুন কাগজখন নষ্ট কিয় কৰিলা তোমাক লাগে বুলি কোৱা হলে মোৰ ফটো একপি তোমাক কেনে দিব পাৰিলোহেঁতেন আপোনাৰ ফটো আপোনাৰ ফটোৱে মই কি কৰিম ফনি নবৌ হল নেকি সৰুটা কিন্তু মইতো একেটা ফটো দেখাই নাই কি ইয়াত থকা ফটোখন মোৰ নাছিল ৰব আপুনি এইটো এতিয়া পুলিচ মেডেল পাইছোতো সেইকাৰণে কিন্তু কিন্তু কি তোমাৰ হাতত যদি সেয়া মই অ তেতিয়াহ'লে কিন্তুটো কিয় কিন্তুটো এইকাৰণে যে ফটোখনৰ মই এইফালে চোৱা নাছিলো এইফালেহে চাইছিলো কোন বাৰু কওকচোন কোন শচীন শচীন তেণ্ডুলকাৰ মানে যদি চিকচাৰ বোলাৰৰ হাহাকাৰ ঠিক আছে
মই অবশ্যই ঠিক পুলিশ হৈ ইয়ালে অহা নাই মই রিমাৰ রিমা রিমা কোন মোৰ ভতিজা বুলিয়ে ধৰ একেটৰ ছাত্ৰী তাইক একেতে চাওক কথাবোৰ মই তেওঁ ভালৰ কাৰণে কৈছিলোঁ ঠিক আছে আপুনি রিমাক কব তেওঁৰ জি ইচ্ছা তাকে কৰি থাকক মই আৰু তেওঁক কোনো কওঁ বস হৈ গল আৰু কি কৰিব লাগে আপোনাৰ ভতিজাকক এ ক্ষমা খুজিব লাগে নেকি মোক দেখিলে বাৰু জধামুখ যেন লাগে নেকি প্ৰফেসৰ আপোনালোকে কি ভাবিছে মই গুৰু আৰু ছাত্ৰীৰ মাজত সোমাই বৰ পুলিচটো হৈ দপ্ত পাবলৈ আহিছো কিন্তু ক্লাছ খতি কৰি চিনেমা চালে প্ৰফেসৰে কি কৰিব গালি নেপাৰি চিনেমাৰ গল্পটো শুনিব নে তথাপি তেওঁ কান্দি কাটি ঘৰলৈ যোৱা কথাটো আমাৰো ভাল লগা নাই একো নহয় চকুৰ পানীহে নিজৰ বস্তু নিজৰ কথা যিমান খুচি খৰচ কৰা তাত কাৰ কি আহে যায় বাৰু কথাখিনি কবলৈ নহা কৰিব পাৰিলো আচলতে তাই বৰ ভয় খাইছে দুখো পাইছে এটা ভুল কৰিছে বাবেই তাইৰ যত্ন ল'বলৈ এৰি নিদিব আহো এই খংটোৰ কাৰণে তই কেতিয়াবা বিপদত পৰিবি শিক্ষকতা কৰা ইমান সহজ কাম নহয় বুজিছ ধৈৰ্য লাগে অ তাতে ছোৱালী মানুহ অলপ ভাবি চিন্তি কাম কৰিব লাগে এ হ'ল আৰু তোমালোক দুজনে আৰু কামখন এতিয়া ঘোলা কৰিহে এৰিবা ব'লা চাহ খোৱাগৈ ৰবা ই ভাইটি ক'লৈ গ'ল মুনমাক লৈ ৰফিকৰ ঘৰলৈ গৈছে চাবেৰাই আৰু তেওঁক চাহ নোখোৱাকৈ এৰিবনে বাবা চাবেৰা বৌ তোমাৰ কিন্তু জবাব নাই কি হালোৱা বনাইছা অ বনাইছে বনাইছে আজি তুমি আহিছাতো দেখুৱাইছে চাবেৰা বৌ ধেমালি ৰফিকাক ধেমালি কৰিছে তুমি কি ক'লা মই ভাইটিক দেখুৱাবলৈ হালোৱা বনাইছো এনেই তোমাক মই একো খাবলৈ নিদিওঁ কোনোবা আহিলে মোক খোজ মাৰি কথা এটা ক'বলৈ নাপালে তোমাৰ ভাল নালাগে নহয় নাই নাই সেইটো কি কথা ভাইটি ৰফিক দাই তোমাক ভাল পায়তো জোকাইছে মোৰ আৰু কাম নাই শুনিলা শুনিলাতো মানুহটোৰ ফৰমাইছে কোপত মই পাকঘৰৰ পৰা ওলাবলৈ সময় নাপাওঁ চুৰবা বনাবাচোন বহুত দিন বিৰিয়ানী খোৱাই নাই তুমি কাবাব বনাব নাজানা নেকি কাবাব কাবাবৰ কথা মই কেতিয়া কৈছো মিছা কথা ক'বলৈ নাহিবা কৈ দিছো মিছা কথা কৈছো এবাৰ তুমি মোক মিছলীয়া বুলি ক'লা মই তাইলৈকে ঘৰলৈ খবৰ দিম পকাইকে আহি লৈ যাবহি তোমাক লৈ যাব অ লৈ যাব পাৰে কি কথাটো থোৱা থোৱা মোৰ নচিব সেইটোদিন থকা হাজতো কথাই নাছিল আহ ৰফিকা ককায়েকৰ জান সৈন্যকৰ পাৰ্মিশ্যন নহ'লে চোবাই থকা ভাতকেইটা গিলাৰো সাহস নাই দিব বৈৰাই ঘৰত থাকিবলৈ কথা ক'বলৈ আহিছে অঁ সেইকাৰণেতো তোমাৰ ইমান বাহাদুৰী আমাৰ থকা হ'লে মই তোমাৰ ঘৰত এক ঘণ্টা থাকোঁ ঠিক আছে মই এতিয়া ইয়াৰ পৰা যামগৈ ইমান দিনে তোমাৰ ঘৰ বান্ধি আছিলোঁ এতিয়া মানুহৰ ঘৰে ঘৰে কাম কৰিম কিন্তু চাবেৰাব শুনাচোন ৰফিকা ৰৈ আছে যে যোৱা না বুজোৱাগৈ হাউচ দে হাউচ দে দেখি কোনো দৰকাৰ নাই কোনো দৰকাৰ নাই এইবোৰ হ'ল এওঁলোকৰ ওৱান ডে মেটচ পঞ্চাশ অভাৰ যদি বাইটে দিয়ে পঞ্চাশ অভাৰ ৰফিক দাই দিয়ে ৰিজাল্ট সদায় এটাই ৰবাচোন ৰবা মই চাই আহোঁগৈ বচ হৈ গ'ল ইমান সময়লৈকে দপদপাই থকা মানুহটো এতিয়া ভিতৰলৈ গৈ মম হৈ গলি যাব বাইটিৰ নাম এতিয়া চাবেৰাৰ ঠাইত হৈ যাব চাবু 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 শুনাচোন চাবু শুনাচোন চাবু মিষ্টাৰ চৌধুৰীকো মই পাৰ্চনেলি ইনভাইট কৰিব পৰা হ'লে মই এওঁক কম বাৰু কিন্তু তেওঁটোকলৈকো যাবই নোখোজে সময় ক'ত ইমানবোৰ বিজনেছ মোৰ কিন্তু তেখেতলৈ বেয়াই লাগে আপোনাৰ বেয়া লাগে নহয় কিমান খাটিব লাগে চাগে হাই ৰিম হাই আণ্টি কি খবৰ ভাল নেন্সি আণ্টিয়ে ক্লাবত এক্সিবিশ্যন পাতিছে কাইলৈ যাবা নেকি চৰি আণ্টি কিন্তু কাইলৈ মোৰ এটা বেলেগ কাম আছে দুটা বাজিলে আজি কালি খালো দেই একো নহয় মোৰ কথা কৈ দিবা সেইটোতো কমে তাতে আজি দেওবাৰ ঘৰত চাগে এতিয়া চব খোলে বাকীকেইদিন জিৰাবলৈকে সময় নাপায় নহয় ছাৰ ছাৰ কাক বিচাৰিছে মই বিনু বৰুৱা ছাৰৰ ষ্টুডেণ্ট তেখেতক অকণমান লগ কৰিব লাগিব অকণমান কিয় পুৰা পুৰিকে লগ কৰিব পাৰিব মই আচলতে আপুনি বহকচোন বহক না আপোনাৰ ছাৰ মোৰ সৰু ককাইদেউ মই এম কম টি এতিয়া এনেই বহি আছো আৰু এনে না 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 চাকৰি প্ৰব্লেম নাই এতিয়া বহুত অফাৰ পাইছো টি কোম্পানী এটা বিচাৰি আছে জুনিয়ৰ এক্সিকিউটিভৰ পোষ্ট আপুনি কি কৰে মই নহয় তাতে জইন কৰি দিওঁ নেকি এবাৰ ছাৰক যদি মাতি দিয়ে অঁ মাতিছো মাতিছো কিন্তু কওকচোন আপোনাক মই ইমানবোৰ কথা কিয় কৈছো মই কেনেকৈ জানিম
আপনাক আপনাক বহুত দিনৰ চিনাকি যে লাগিছে মোৰ মানে মই বুজিছো না হবই লাগে জানা জানা কিবা ভয় কৰা নিচিনা কৰিলা যে জানা ও তোমাৰ নামটো রিমা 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 চৌধুরী না না উপাধি দরকার নাই এনেও তোমালোকৰ উপাধি বিলা পাৰমেনেন্ট নহয় আজি তুমি চৌধুরী কাইলৈ রায় চৌধুরী হৈ যাব পাৰা মোৰ কপাল ভাল হলে মানে তুমি যদি বৰুৱা হৈ যাও মই সেইফালে কি চাই আছা হ্যাঁ এতিয়া ঠিক আছে জানা রিমা এই যে প্ৰথম দেখা দেখি এইটো বৰ ইম্পৰ্টেণ্ট কথা আধা কিনি কামটো এতিয়াই হৈ যায় আৰু বাকী আধা কিনি বাবেতো গোটেই জীৱনটোৱে পৰি আছে আহিছে কিয় মনটো বৰ ভাল লাগি আছে অসমবাদী ৰাখিবলৈ লিখিছিল মনে বিচৰা কাৰবাৰ লগত দেখা হ'ব হয়েতো গ'ল হয় নেকি মোৰো তেনেকৈ লিখিছিল সঁচা আৰু কি আপোনাক লগ পোৱা নাই জানো তেনেকৈ কিয় লিখিব বাৰু নাই নাই লিখিছিল কোনোবা আধা পাগলৰ পাল্লাত পৰিব পাৰে বুলি অথন এটা কৈ আছো সৰক মাতক সৰক মাতক চিয়ৰিম মানুহক বৰ কৰা এটা লিমিট আছে মোক ইমপ্ৰেছ কৰিবলৈ মই তো ভবাই নাছিলো সৰক ভাই কেনেকৈ হ'ব পাৰে বুলি কি হোৱা দেখিলি একেবাৰে মিডিল ষ্টাম্প উৰাই থৈ গ'ল যেন পাইছো কি কলি মই কি হৈছে মানে ককাইদেউ ইমান গণ্ডগোল হৈছিল যে অ ছোৱালীৰ মাত শুনা যেন পালো আই ভনি কোন আহিছিল মানে মাজুতা কি মাজুতা তইতো মাতি আনিছিলি হাউজাক মই কাক মাতিলো কাক মাতিলো হেৰি এই যে আহে এই যে কোন আহে এই যে এই যে কি হল এই যে তাই রই গলি যে নহয় এই যে বেছি বলে আহে পাউডার কাপড় ধোয়া আয়না সাফা করা ও ক্যানভাসার নহয় ক্যানভাসার নহয় সোয়ালি আকো ঠিক ঠিকই সোয়ালি মাতে শুনিছিল শুনি বিটু এবো কাম তো আজকালি সোয়ালি বেছি কই করে আ ফোনে ভাত দেখি হাউ দ্যাট মই ভাত দিম এদিন ভাত দিলে তো একো নহয় কি অসভ্য ল'ৰা তোমাৰ চাওক লগ কৰিবলৈ কি নিদিলে তোমাক একো বেয়া কথা কোৱা নাইতো কথা নাই নাই এনেই যা তা বকি বকি ইমান বৰ কৰিলে যে তাকেইতো ভাবিছো ৰঞ্জিতেতো মানুহৰ বৰ প্ৰশংসা কৰিছিল অ সি তালৈ গৈছিল নেকি তেখেতক ৱাৰ্ণ কৰিলে নে নাই কিয় পাপা কিয় মানে তেখেতে তোমাক কন্দুৱাব কিয় এনিৱে তুমি এইবোৰ চব পাহৰি যোৱা তোমাৰ মুডটো ভাল কৰিবলৈ মই ভাবিছো শনিবাৰে তোমাক মই শ্বিলঙলৈ লৈ যাম শ্বিলঙলৈ অ শ্বিলঙলৈ আমাৰ ৰিমে শ্বিলং বৰ ভাল পায় সেইকাৰণে ভাবিছো স্যার ফোন ইয়েস আ সেটাজি হোৱাট এক্সকিউজ মি ইট ইজ রিডিকুলাস সেটাজি সিম্পলি রিডিকুলাস উৎপল তোর ঘরের উপরে গেলি যে এইটু কত পালি উৎপল তই কিবা নকরব লাগে কাম কর নাই তু কোন আইছে রমেন দা হারে উৎপল সা মই তোর কথা ভাবিছিল এই তোর কারণে একটা ভাল খবর আছে তোর ভাবে একটা কাম ঠিক হয়ে আছে ইয়ার মোমাইকে ঠিক করেছে টেম্পোরারি চলি যাব কি কও কিন্তু তইতো ঘৰত কিছুদিন থকা কথা আছিল গুচি আহিলি যে ঘৰত কিবা গণ্ডগোল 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 হুলস্থুল খেলি মেলি হুয়া তুয়া মানে
দেখিলে তো বাইদেউ কি রুবি মই ভাইটির কথা কৈছো অ তেম দেরি কৰিছে দেখোন মই ঠিকেই ধৰিছিল কালি যে দুপৰিয়া আহিছে ধেত তোমালোকো যে আৰু ধেত ধেত নহয় নবো মই সকামকা কৈ দেখিছো নহয় মই যে তো বুজিছো ভাইটি দা এবাৰ ক্লিন বল এই ভাইটির কথা কব না লাগে দিনৰ দিনটো দাদাহঁতৰ ঘৰত ক্রিকেট খেল চাই কটালা এতিয়া আকৌ এলোকৰ আগত এবৰকে গাই বাই নুফুৰিবা মোৰ কি দম জয়া বাইদেউ আজি এতিয়া আহিলে যে এ আহিলু হে দাদাৰ উপাততে ওলাই আহিলু পুৰণি বন্ধু এজন আহিছে একেলগে কাম কৰা কথা পাতি আছিল হঠাতে দেখোন দাদাই বোলে বাৰু দাদাই বাৰু বুলি কওঁতে হাঁহিলে যে এও কথাটো নেজানে নেকি না জানিব পাৰা বিয়া হোৱানো কিমান দিন হৈছে পিছে কথাটো জানি থোৱা অ দাদাই যদি কেতিয়াবা কথাৰ মাজতে বাৰু বুলি কয় তেতিয়াই বুজিবা যে তেওঁ গৰম পানী খাবৰ মন গৈছে দাদাই ইয়ে খাই আৰু শুই থাকে বহুত দিনীয়া অভ্যাসটো ময়ো একো নকওঁ কাম কাজ নোহোৱা মানুহ ভাল পাইছে খাইছে কোনো কি হয় কিন্তু বাৰু বাইদেউ হে নহয় হে মোৰতো সেইটো নহয় এ ৰবা কালি যে দুপৰীয়া আহিছিল কালি দুপৰীয়া অ গাড়ীত যে আহিছিল বৰ ধুনীয়া ছোৱালী এ কোন মোৰ অ অ কথা সেইটোৱেতো এ ময়ো মানে চকামকা চকামকা কৈহে দেখিলো অ আৰু ভাতি দাবটো যে ৰাতিপুৱাই গ'ল যে গ'লেই ক'ত আহিব নাহে হাউ দেট কি কৈছা কি কৈছা তই কি মই নাহিম নবক মই কৈ যোৱা নাই গ'লেও গুচি আহিলা যে আমিতো ভাবিছিলো কি কি ভাবিছিল তুমি ইমানকৈ ভয় খাবলগীয়া একো হোৱা নাই প্ৰথমতে তেনেকুৱা হয়েই মোৰ কি হোৱা দেখিলি জানো জানো নিজানো কৰিলে কি হ'ল কিমানক কৰালো তুমি এটা কাম কৰা তুমি এখন চিঠি এই দিয়া চিঠি ৰিমালৈ চিঠি দিম ৰিমা চুপ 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 ৰিমা মানে সৰুতাই যে কলেজত অ তেওঁই ঐ ক'ৰবাত সৰুকাইটো গম পালে গম কেনেকৈ পাবহে নাম নিদিলে হ'ল চিঠিৰ তলত লিখি দিবা ইতি তোমাৰ হয় নেকি তোৰ দেখিছো সেইফালেও দেখিলে ধৰিব নোৱাৰে ন আমাৰ তাততো এনেকুৱা চিঠি ডেইলি দুই তিনিখন চাকলাপ চাকলাপ লিখিছিলো ডেইলি একেদিনে লোকৰ নিজৰ নহয় মোক এই ধৰে নহয় বোলো ফোনি ধৰ তোৰ চিঠি আৰু মোহিনী মন্ত্ৰ একেই এবাৰ তুই এজনীলৈ এনেকুৱা চিঠি লিখিলো এনেকুৱা চিঠি লিখিলো অ বেছিয়ে কান্দি কাটি মিহকে খাইছিল মৰিল নেকি হাউ ডেট নহ'ল নমৰিল পিল বুলি আচলতে কাহৰ দৰৱ খালে আনি তহঁত খোৱা নাই গুচি আহিলি কিয় একেবাৰে প্ৰফেছৰৰ কথাটো কৈ আহিব লাগিছিল সেইকাৰণে এটা পস্তাই আছো এবাৰ ভাবিছিলো কলেজতে কৈ দিওঁ কিন্তু সেইফালেও ভয় কি কোৱা যদি সুধে মোৰ ঘৰলৈ অকলে কিয় গৈছিলা বাৰু ৰিম তোমাৰ পাপাৰ দেখোন খবৰেই নাই ৰিম মোৰ হৈছে গৈ আছো মই আজি ৰিমক শ্বিলঙলৈ নিয়াৰ কথা আছিল সোমবাৰে ডেটটো লোৱাৰ আগতে তুমি মোক সুধিব লাগিছিল ডেটটো আপুনিহে দিছিল ছাৰ হা কি হ'ল পাপা আহি আছে তুমি ওলোৱা গৈ যোৱাচোন আগতে আহকচোন একাউণ্টছবোৰ আপ টু ডেট হোৱা নাই কিয় মই কি চব কথা তোমাক কৈ থাকিব লাগিব নেকি ছাৰ একাউণ্ট ছেকশ্যনত মানুহ কম আছে মানুহ কম আছে আৰু মানুহ লোৱা মাত্ৰ মনত ৰাখিবা বিজনেছ শুড নট চাফাৰ এট এনি কষ্ট অ'কে ছাৰ বলা শ্বিলঙলৈ যাবলৈ এতিয়াও বহুত সময় আছে আহা ভাত খোৱাহি পাপাই সদায় এনেকুৱা কিয় কৰে তোমাৰ পাপাই বহুত কামৰেই সেইকাৰণে কিছুমান কথা মনত ৰাখিব নোৱাৰে আহা Thank you.
হ্যালো অ বাইদেউ স্যার বাইদেউ ফোন কি হল খোদা চাও দিয়া অ প্রীতি আই এম এক্সট্রিমলি সরি তুমি তাইক অলপ বুঝোৱাচোন মই তাক কি বুঝাব লাগে যে তোমাৰ দেউতাৰে বিজনেছৰ বাহিৰে আৰু একো চিনি নাপায় বিজনেছ নিশ্চয় মই ভাবো আৰু মই জানো যে মাত্ৰ এটা বস্তুৰ ওপৰতে মানুহৰ সুখ দুখ প্ৰেম ভালপোৱা এই সকলোবোৰ নিৰ্ভৰ কৰে এটা সৰু শব্দ টকা আৰু মই যদি সেই বস্তুটোৰ বাবে মোৰ সকলো সময় খৰচ কৰিছো তেতিয়াও মই কম যে মই কোনো ভুল কাম কৰা নাই আৰু আমাৰ কাৰণে ঠিক আছে ৰিমৰ কাৰণে তোমাৰ অকণ সময় নাই ৰিমা তাই তোমাৰ লগত কৰবালে যাবলৈ পালে ভাল পায় কিন্তু চোৱা এই কথা ময়ো জানো সেইবাবে এইটো প্ৰগ্ৰেমটো কৰিছিলোঁ কিন্তু তুমি তাইক কাইলৈ লৈ যোৱা কাইলৈ তো সানডে সোমবাৰে তো মোৰ ইনকাম টেক্সৰ ডেট আছে কাইলৈ কেনেকৈ যাম ঠিক আছে মই তাইক কওঁগৈ নিজৰ খৰচটো উলিয়াবলৈকে যদি কিবা কাম পার্ট টাইম টেম্পোরারি এতিয়া তোমার কিবা অসুবিধা হয়েছে যদি কি কইছে ই কইছে মানে ই ভাবিছে কি ভাবিব আর রেজাল্ট ওলালো কি হবে এমকম ডিগ্রি তো পালে বড় কিবা এটা হয়ে যাব বলি ভাবিছ নাকি বেলেগ কোর্স এটা নকরি এ আজিকালি তহতে কথা পড়তে এনেকুৱা কি ভাবিছ মই নেজানো নেকি তহন থাকোতে মই বৰ চিন্তা কৰা দরকার নাই কিন্তু ঘরখন তহতে কেনেকৈ চলাইছ মইতো জানো ভাইটি সদায় বাছত অহা যোৱা কৰি কামলৈ যোৱা ককাইদেউৰ আজি চাৰি মাহৰ দৰমহা নাই আৰু তহঁতৰতো নিজৰ নিজৰ এখন সংসাৰ আছে এৰা তই সঁচা কথাকে কৈছ মইতো ভাবি আছিলো এইখন আমাৰ ঘৰ সুখে দুখে আমি ইয়াতে একেলগে থাকিব লাগিব কিন্তু আজি তইহে মনত পেলাই দিলি ঠিক আমাৰতো নিজৰ নিজৰ এখন সংসাৰো আছে মই মানি লৈছো তহঁতৰ ককা হিচাপে মই তহঁতক বহুত কিবাইটো দিব নোৱাৰিলো তথাপি তহঁতক বাদ দি মোৰ নিজৰ এখন বেলেগ সংসাৰ আছে বুলি মই কেতিয়াও ভবাই নাছিলো মই অকণমান দাদাৰ ঘৰৰ পৰা আহোঁ চাৰি মাহৰ দৰমহা পোৱা নাই বুলি ইমান দিনৰ অভ্যাসটো এৰো কেনেকৈ কি কাম আছে কৰি ককাইদেউ অ চাবেৰা কৰবালৈ যাওঁ নাই আপুনি কিবা ভাবি আছে মই নাই কোতা দিলে নহয় ককাইদেউ মনটো বেয়া কৰি ক'লে হয় যে তই এটা টেম্পৰি কাম কৰিব খুজিছ ইমানটো ল'ৰা কথা এটা ক'ব নাজানে তই এতিয়া এনেকৈ থাকিব নালাগে তোৰ যেতিয়া মন গৈছে কামটো কৰিছা মাজু কোৱাইদেউ আগলৈ যেতিয়া ভাল কাম কৰিবি মোক এটা দামী টেপ দিবি মোৰ তোৰ শুনিলে কিজানি খুব এণ্ডায়ো নিজৰ মাতটো সহ্য কৰিব নোৱাৰিব এতিয়া বল মাংস আনোগৈ মাংস আজি যে দেওবাৰ আজি তেল থকা খাহী মাংস নাখালে পাপ নালাগিব বল
সচাকে কিবা এটা করার কথা ভাবিছে করক কইব তো লাগিবই কিন্তু একেটা ঘরের ভিতরতে আমার তিনিখন বেলেক সংসার আছে বলি কি ভাবিলে কিয় ভাবিলে জেনিবা পড়ু লড়া কথাবো নুবুঝে নহয় ঘরখন তুমি কেনেকে ধরি রাখিছা আমি তো জানো ককাই দেউ কি হল হে বড় উঠাটো খাই আইছা নহয় আমার এও কলে গই ককাই দেউর কিবা এটা হইছে মুখ খেলিয়েছি ইয়ালে পঠিয়ে দিছে বোলে খবর এটা করি আহা মোর কি হওয়া দেখিলে তাই তহতে এনেই গন্ডগোল নকৰিবিচোন এনেই বিপদে আপদে কারোবার মুখলে চাবলৈ আপোনাৰ বাহিৰে আমাৰ কোন আছে তেও কলে আপোনাৰ মন বেয়া ঘৰত কিবা রফিক এ বাইদেউ তুমি এনেকৈ থাকিলে হ'ব নেকি আৰু ভাইটি তেও কি ভাবিছে বেলেগ বেলেগ সংসাৰ বিয়া বাৰু কৰে তেও যদি এবোৰ কথা কয় মই দুইটাকে খুলে নেম দুইটা তই কাৰ কথা কৈছ কাৰ মানে ভাইটিয়ে জানো কাৰোবাক বিয়া নকৰাব সেইজনী আহি যদি তেনেকুৱা কথা কয় মই কিন্তু দুইটাকে খুদাই নিম হব হব তুমি এতিয়াৰ পৰা সেইবোৰ কথা ভাবি মূৰ গৰম কৰিব নালাগে মই কিন্তু আগতে কৈ দিছো আমাৰ জনেও যদি কেতিয়াবা এইবোৰ কথা ভাবে মই কিন্তু ইয়াতে থাকিম তেওঁ কি কৰে কৰিব ৰবি ইয়ে মোৰ ভাত কেইটা থাকে তেনে এঙাৰ হল আহো আহো দে যা বাইদেউ পাগলী বাইদেউ আপুনি বাৰু কিয় এনেকৈ আছে ভাইটিয়েতো কৈছে তেওঁ কামটো পালেহে তাত থাকিব লাগিব মই সেইবোৰ কথা ভবা নাই নীৰা কিন্তু একেলগে আছো কেতিয়াবাতো খুদঘাত লাগিব সেয়ে মোৰ ভয় হয় বাইদেউ নিজৰ মাজতে হোৱা ভুল বুজাবুজিবোৰ সদায় আজিৰ দৰে যেন আঁতৰিব ইফালে মোৰ ককাইদেউৰ আজি চাৰিমাহ দৰমহা নাই কিন্তু সদায় ঘৰৰ পৰা অহাৰ দিনা মোক কিবা এটা দিবই ভাল মানুহৰ ভাল কথা কিন্তু আমাৰ জন মোৰ দাদাৰ কথা কৈছো টকা মাৰি মাৰি গোকাত কৰিছে তথাপিতো সময়মতে মোলৈ টকা কেতিয়া নপঠিয়ায় মই বাৰু এতিয়া টকাৰ চিন্তা কৰিম নে পঢ়িম তোমাৰ পঢ়াটো আৰু শেষ কৰা নমেন দা তুমি অলপ বেছি সময় লৈছা নেকি সেইটো ময়ো জানো কিন্তু দুখটো মোৰ নহয় মই শুদ্ধ বুলি লিখা কথাটো তেওঁলোকে ভুল বুলি খেচকৈ কাটি দিলে মই কি কৰিব পাৰোঁ এইটো লৈয়ে ফুৰিছ নেকি লৈয়ে ফুৰিছোঁ ক'ৰবাত যদি দেখা হয় অঁ প্ৰতিমাই কৈছে উৎপলে বোলে বৰ ভাল গান গায় উৎপল অঁ উৎপল বৰুৱা মই তেওঁৰ গান শুনিছোঁ তেওঁ সঁচাকৈ ভাল গায় তেন্তে মাতিলেই হ'ল এড্ৰেছ মই জানো ব'ল তহঁত গৈ থাক মোক ফোন কৰি জনাই দিবি পতন এ এইবোৰ কি ধন ধৰ তহঁতে দুৱাৰখন খোলাই আছে ঠেলা এটা মাৰি দিলে কি লাগে কি কি পাইনো ইয়াত ৰচোন ৰ ভিতৰলৈ ভিতৰলৈ কিয় ভয় খাইছে ভয় নাই নাই আহক উৎপল বৰুৱা আছে আছে মানে এতিয়া নাই কিয় তেখেতে শুনিছো বৰ ভাল গান গায় অঁ গায় কিয় ছয় তাৰিখে আমাৰ ফাংচন আছে ফাংচন কিয় মানে সি তাত কি কৰিব আমি তেখেতক মাতিবলৈ আহিছিলো আহিবনে বাৰু আহিব মানে আহিব পাৰে ঠিক কৰি দিয়ক না সুজিতা প্লিজ সুজিত দা কিয় নাই হৈ যাব মই কৰি দিম তোমালোকক ক'ত লগ পাম লগ কৰিব নালাগে ফোন কৰিলে হ'ব 4556677 আহো এতিয়া কিন্তু কিয় বুলি নুসুধিব বুঝিলা পালে মোক সুধিবা হা হব আচ্ছা আৰু এটা কথা আমাৰ ইয়াত অফিচ ছুটি হোৱাৰ কোনো ফিক্স টাইম নাই
Morning. Good morning, sir. Morning. Good morning, sir. Morning. How kun? Utpal Borua. Ebar M.Com dise. Gogoi tini mahar chuti ase to. Heye. Tumi eibur kapur kini office le nahiba. Okay? Don't worry. Ki bata kobo lage to kole aru. Mazda, eh, bhai tak lok paisa ne? Kut lok pabi. Bankor pa ulai sidhai basule duri mana lage? Tak bicari bo lagi le aru. Khub kam kori sa sage. Kyo pabi so? Nahai mane. Notun ke kori sa tu? Thike. Pori se? Hale? Kamut pora tu ki? Murkha oi, manu kamot pore ne premot pore? Nahoy, mane notun kam tu, kamor premot poriche. Phoni. Majuda. Phoni. Majuda. Tur hato jadu ase, Phoni. Eh, ache ache ache. Kintu ki hobo? Taki tu. Tu ekhon saloon khulibo lagisil. Aya. Aya. কি হল ট্যাঙ্গুলি সেমন ini, ini noh, dekho apa lagi? Cukup periksa kerabu. Kok aja deh? Tuh emang dangon ho boleh nidi bi niki. Oh, toh tuh bahu dangon ho iso. Thik kok thana. Kintu moyo tuh dina dina besi dangon ho igoya su. Etia, ha? Amar Utpal Borua ba ki korise. Four five. Four five. Five six. Five six. Six seven. Six seven. Eh, itu nomor ni tau? Rara, rara, ring mesin. Halo, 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 halo. Stupid. Kyo, kotha tu nako kyo? Gom gom lo, matu kuni lo, hepa bolu arai. Oh. কি হল ধরা হল যে এটা নুইসেন্স হইছে জেতিয়াই তেতিয়াই তার আসনে মা यस কোনে কইছে মই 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 মানে মই কোন মই নহয় এটু 4556667 হয়তো হয়তো হাই সন্দেহ আছে নেকি বহুত পর জ্বালালে এটা কওক মই এডিশনাল এসপি রঞ্জিত ফুকন পুলিশ এডিশনাল এসপি পুলিশ নহয় কি হব কিন্তু আগতে তো মানে সসস এটু 4556667 হয়তো থই দিয়া ফোন থই দিয়া নহলে মই তোমাক তাহলে জাকে থেকে টেলিফোন নাম্বার দিও কেলে মানুজনে নো কি খুদি আছিল কি খুদিব এটু 4556667 হয়তো হয়তো 4556667 বাকিবুৰ কৰ বাকিবুৰ কামে কামে গল মহে আছো কালি কোনে ফোন কৰিছিল কালি আপুনি কেনে কৈ জানিলে মই ঠিকে ভাবিছিল ফোন কৰি কৰি আমাকটো হাৰাশাস্তি কৰিলে কিন্তু আসল কথাটো কি হল আসল কথা কিয় উৎপল বৰুৱা ফাংচনেল আহিবটো নাযাও বুলি কৈছে কিন্তু মই কলো নহব ইমান আহা কৰি মাতিছে যাবই লাগিব যাব আপনার কথা বড় শুনে গেল পাইছো কি হয় আপনার ভতিজা নে ভাগিন নাই নাই শিমুর লগর লড়া লগর লড়া আসলে তার মানে দেখে তো আপনার দরে বয়সিয়া মানুহ নেকি তেতিয়া হলে তো নাই
মুতকৈ বয়স কম মানে একেলগে পৰিছিল সি পার হৈ গল মইহে নোৱাৰিল ও সৰি কিন্তু হতাহ নহব সবে যদি পাস কৰে পৰীক্ষা কিবা ভ্যালু থাকিব জানো অ আমি গাড়ী পঠিয়াই দিম আপুনি আহিব দে বাই আঙ্কল Jangan lupa
হাতে হাত ধরি পাতাই দিছা ব্রাদার পাতাই দিছা কিন্তু এইবারও যদি নহয় গৈ কি হওয়ার কথা কৈছো এ হব হব মই কৈছো নহয় আঙ্কেল এ ইহতৰ কোনো কমন সেন্স নাই বৰ ভাল লাগিল দে উৎপল দা সঁচাকৈ কৈছা তো সঁচাকৈ কৈছো সবৰে ভাল লগা নাই নেকি আপুনি এখন কলে যে মানে মোৰ গানৰ কথা গান ভাল পাবলৈ আগতে গান গোৱাজনক ভাল পাব পাৰিব লাগিব তো পালেইতো হয় অসভ্যালি নকৰিব এখন বকুলপুৰ নহয় শিখা বুবি যা যদিয়া গান ভাল পাবলৈ আগতে গান গোৱাজনক ভাল পাব পাৰিব লাগিব তো পালেইতো হয় অসভ্যালি নকৰিব এখন বকুলপুৰ নহয় হয় স্যার ঠিক আছে স্যার মই কারবার হাতত পঠিয়ে দিছো কান বিচাৰিছা মই অফিসৰ পৰা আহিছো স্যারে এই ফাইলটা বিচাৰিছে অ এওঁ বাথৰুমত আছে তুমি বহাচোন কি হল বহা আমাৰ ঘৰত এতিয়া দিনে ৰাতিয়ে এই গানটোৱে চলি আছে তোমাক আগতে দেখা নাই যে হয় মোৰ জইন কৰা বেছি দিন হোৱা নাই পাপা তোমাক বিচাৰিছে মা তুমি বহাচোন দেই চিনি পোৱা নাই নেকি মনত পৰিছে আপোনাৰ সেই টি কোম্পানীৰ কামটো কি হ'ল ও হেতু জুনিয়র এক্সিকিউটিভৰ পোষ্টটো মোৰ কামটো ভালেই আছিল কিন্তু এতিয়া ভাবিছো কামটো নলৈ ভালেই কৰিলো হেৰি তোমাৰ এটা বস্তু মোৰ হাতত আছে মোৰ বেগটোৰ কথা কৈছে নিশ্চয় ঠিক আছে দি থৈ যাব হেতু আনিবলৈ তুমি নিজে মোৰ ওচৰলৈ যাব লাগিব মই কিয় যাম এটা সুযোগ দিছো লোৱা নোলোৱা সেইটো তোমাৰ কথা সুযোগ দিছে আপুনি কি ভাবিছে মই আপোনাক লগ কৰিবলৈ সুযোগ বিচাৰি ফুৰিছো মোক লগ পোৱাৰ কথাটো তুমিহে কৈছা মই বেগটো অনাৰহে এটা সুযোগ দিব খুজিছিলো কাইলৈ 4 বজাত মই শংকৰদেৱ পাৰ্কত থাকিম যদি আহা লগ পাবা তেনেকুৱা বেগ মোৰ বহুত আছে গতিকে মই যাম বুলি আশা নকৰিব সেইটো তোমাৰ কথা মই কিন্তু 4 বজাত তাত থাকিম ৰিম অ তুমি আহিছা নেকি কাম চাম ঠিকে কৰিছানে চেষ্টা কৰিছো আৰু চেষ্টা কৰিব লাগে ঠিক আছে তুমি যোৱা আহো কি হল ফনি ককাইদেউ আহিলে নাই নব কিন্তু আপোনালোকে এনেই চিন্তা কৰিছে কিবা কাৰণত দেৰি হ'ব পাৰে 5:30টাৰ বাছখন নাপাব বুলি তেওঁ ভাইটিৰ ওচৰলৈকে নাযায় আজি যে কি হ'ল আমাৰ জানো ঘৰত নাই নহয় থকাহ'লে অকণমান আগুৱাই যাব পাৰিলেহেঁতেন নালাগেও বিনন্দ বাছৰুৱা ঠাইতে ৰৈয়ে আছে মা আহা মোৰ হোমৱৰ্ক কৰিব লাগে নহয় তুমি কৰা গৈছা মই গৈ আছো নহয় তুমি এতিয়া আহিব লাগিব মুনমা বল আজিতো হোমৱৰ্ক মই কৰি দিম তুমি অকলে অকলে ৰৈ থাকিব নালাগে বিজয় তেনেকুৱা ল'ৰাই নহয় চাবা অলপ পিছতে ওলাবহি ময়ো আহো দিয়া ভাত পানী ৰন্ধাই নাই নহয় বাৰু ।
বাইদেউ চাহ। আজিকালি যিবোৰ ঘটনাহে ঘটি থাকে। নবৌ মুখত যি আহে তাকে নকবচোন, সৰুদেও নাই, নহলে একেবাৰে গুৱাহাটীলৈ গৈ বিনন্দ, এইবোৰ এইবোৰ কি বিনন্দ, তুমি কিয় এনেকুৱা কৰিছা? নবৌ বিনন্দ কি হৈছে নোকোৱা কিয়? ককাইদেউ অহা নাই নেকি? আহিছো আহিছো হে, আজি একেবাৰে বাছ ষ্টেণ্ডৰ পৰা ৰিক্সাত আহিছো। হাউতা কিয়, কৰবাত দুখ পালে নেকি? মূৰ্খ, দুখ পালেহে মানুহে ৰিক্সাত উঠে নেকি? ফণীধৰ বাৰু মূৰ্খ, আপুনি নিজে কি কৰিছে বুলি ভাবিছে? অন্তত আহোঁতে দেৰি হব বুলি কৈ থৈ যাব নোৱাৰে? অঁ তো কৈ থৈ যাব লাগে, চবকে এনেকৈ চিন্তাত পেলাই থৈ যাব নালাগে নহয় বিনন্দ। মানে সি কৈ থৈ যাবলৈ আগতে সি গম পালেহে। বিনন্দ নবৌ, তুমি আচলতে কাৰ পক্ষত আছা? এবাৰ কৈছা এটা আৰু অটো এবাৰ অব্ৰেক এবাৰ লেগ ব্ৰেক, কথাটো কি মাজুদা? কথাটো সি কি কব, আজি পালো পইচা, আজি পালো। পালে এইবোৰ তাৰ মানে ফুলকবি? অঁ ফুলকবি, শ্বিলঙৰ বজাৰলৈ আহিছে। কিন্তু এতিয়াতো ফুলকবিৰ দাম 75 টকা কিলো, তাতে কি হল 2 কিলো উঠাই দিলো। 2 কিলো কিয় কম হল নেকি? ওহ জয়া, ফুলকবি কেইটা মই আচলতে আমাৰ নিৰালেহে আনিছো, মই জানো তেওঁ লুচিৰ লগত ফুলকবি তৰকাৰী খাবলৈ ভাল পায়। মটৰো আনিছো, মটৰ 60 টকা। অঁ ওহ, কাইলৈ মটৰৰ চিংৰা বনাবা, বিনয়ে আগতে বৰ ভাল পাইছিল। কিন্তু একেদিনাই ইমানবোৰ বজাৰ, সেইটো এইটো দিগদাৰ নবৌ, তোমালোকে 1 কিলো মটৰ মই হজম কৰিব নোৱাৰা। কিছুমানক দেখা নাই ঘৰৰ মানুহজনে 5 বছৰত 5টাকৈ ৰাজপ্ৰসাদ সজালেও কেতকুতেই নকৰে, তাতে এইটো আজি দৰমহা পাইছে। ইমানবোৰ বস্তু দেখিও ধৰিব পৰা নাই নে, একেলগে 5 মাহৰ দৰমহা পালে অকণমান খৰচ কৰিবৰ মন নাযাব? মানুহবোৰে আকৌ চৰকাৰক দুখ দিয়ে, আচলতে আমাক বেছিকৈ আনন্দ দিবলৈহে তেওঁলোকে মাহে মাহে দৰমহা দিব নোখোজে। এইবাৰ বিহুটো তোমালোকক একো দিব নোৱাৰিলো, সেয়েহে আজি বাৰু বাৰু সেইটো বুজিলো, তই আমাৰ সকলোলৈকে কিবা কিবি আনিছ, কিন্তু তোলৈ নিজলৈ কি আনিলি ককাইদেউ? এই যে আজি তহঁতৰ লগত অকণমান ফূৰ্তি কৰিলো, তহঁতৰ মুখত হাঁহি দেখিলো, তাতকৈ বেছি আৰু মোক কি লাগিব ক? ইহঁত কাইলৈ আহিবনে? ৰাতিপুৱাই পাবহি, আমিও এবাৰ খবৰ এটা কৰিব লাগিছিল। এৰা ৰুবিৰো সেই ককায়েকটোৰ বাহিৰে কোনোৱেই নাই নহয়, আজি 4 মাহ মানেই হ'ল, কিনো অসুখটো হ'ল জানো মানুহটোৰ? ভাইটিও বহুত দিন ঘৰলৈ অহা নাই। বহুত দিন? এৰা সি 7 দিন নহওঁতে তুমি তেনেকৈ কৈছা, সি বোলে বৰ ব্যস্ত, মোলৈ ফোন কৰিছিল। জানা জয়া, মা ঢুকাওঁতে বিনয় আৰু ভাইটি একেবাৰে সৰু আছিল, সিহঁতক কম কষ্টৰে মই ডাঙৰ কৰা নাই, ইহঁতে যে এতিয়া নিজৰ ভৰিৰ ওপৰত থিয় দিব পৰা হৈছে তাতেই মোৰ আনন্দ। Thank you.
রিমা মই ভাবিছিলো তুমি হয়তো নাহিবাই এতিয়া এতিয়া মানে এতিয়া কি ভাবিছে এতিয়া মানে মানে হব হব ইমান মানে মানে করব না লাগে মই যাও ব্যাগ ব্যাগ তুমি কেবল ব্যাগটো কারণে আইছা অফ কোর্স আপুনি তো তেনে কই কইছিল কোয়া নাছিল এটো দিয়া মই যাও কিটো দিব মন নাই যদি রাখি থক মই যাও নুজুয়া কিও কি বৰ মজা মজা কৰি আছা বলেটো হয় নুজুয়া কিও মুখ দিবলে আহিছে ডিউডিউ কা অথনি পা ব্যাগটো দিয়া নাই কলেটো হয় রিমা মই কি কোৱাটো বিচাৰিছা ঠিক আছে মই কৈছো সেইদিনা মানে আমাৰ ঘৰত মই তোমাক বৰকৈ জোকালো হয়তো তুমি মোক বেয়া পাই আছা মই তোমাক ক্ষমা খুজিছো লোৱা কিন্তু কিয় এইটো তোমাৰ বেগ নহয় জানো হয় কিন্তু আপুনি এইটো দিবলৈ মোক ইয়ালৈ মাতিছিল আমি একেবাৰে যাতা দেই সৰু কথা এটা ক'বলৈ ইমান দেৰি লাগিছে অ কলেটো হয় যে মই তোমাক ভাল পাওঁ রিমা রিমা কংগ্রেচুলেট কৰিলা ৰিম নাই মানে তোৰ কোনোবা ফ্ৰেণ্ডৰ ফোন নিশ্চয় এম কম দিছিল ৰাইট অ কিন্তু তুমি কেনেকে জানিলা নাই আজি এম কমৰ ৰিজাল্ট ওলাইছে তো ৰিজাল্ট ওলাইছে তো ৰঞ্জিতে যে কলে তোমাৰ ফ্ৰেণ্ড ইফালে বোলে এম কম দিছিল কোন উৎপল বৰুৱা উৎপল বৰুৱা গান যে গাইছিল ঠিকে আছে আৰু ফার্স্ট ক্লাছটো কোনো পোৱা নাই হলেও সি আৰু অলপ চেষ্টা কৰা হলে ফার্স্ট ক্লাছটো পালেহেঁতেন কিয় কলা কিয় কলো অ তই কথাটো কিয় কলি তইতো চেষ্টা কৰা হলে বিএড আহা ককাই দেউ সি পাস কৰিছে মই তাৰ ককাই মই যদি তাক তেনেকৈ নকওঁ সি দেখোন মোক পত্তাই নিদিব ই ধনী ধৰে খবৰটো দিবলৈ আহি যিহে চিঞৰ মাৰিলে মইতো ভয় খালে চাগে হব এতিয়া চাহ খাওঁ পিছে বৰ ভাল লাগিল বিজয় এইবাৰ আৰু তোমাৰ কাম শেষ হ'ল সি ভাল কাম চাম এটা পালেই তাৰ বিয়াখনো পাতি দিয়া আমিও ফূৰ্তি কৰাৰ এটা চান্স পাম নহয়নে ছাৰ বেলি দুবাই নাই এতিয়াই বাৰ্থডে তোৰ বেলি ইমান ভাল খবৰ এটা পোৱাৰ পিছত আৰু এতিয়া মই বেলিটোলৈ চাই চাই বহি থাকিম এতিয়া পিছে কি কৰ অঁ মিছাতে টেম্পৰেৰী কামটোত লাগি থাকি কি হ'ব নহয় নহয় কামটো এৰি দিব নালাগে কামটো কৰি থাক তলে তলে ভাল চাকৰি এটা ৰ'বাচোন পাছ কৰিছেহে দুদিনমান জিৰাই খটাই লওঁ শুনিলিতো তাৰপিছত বিভিন্ন ঠাইৰ পৰা মানুহ আহি সুধিবহি উৎপল বৰুৱাৰ জিৰাই খটাই হ'লনে বাৰু ভাল কাম এটা তেখেতলৈ থৈ দিছো ৰবিবোৰ কি হৈছে ককাইদেউ কিবা গহীন হৈছে যে তেওঁৰ ককায়েকৰ গা ভাল নহয় মানুহটো যে কি কৰি আছে এবাৰ গুৱাহাটীলৈ গৈ ভালকৈ দেখুৱাব লাগিছিল আপুনি এনেই কথা এটা কৈ নিদিবচোন আচলতে এতিয়া তেখেতৰ অৱস্থাও ভাল নহয় কাম কাজো নাই আগতে কৰা কামবোৰৰ বোলে বিলেই পোৱা নাই চিকিৎসা কৰাবলৈতো আৰে এইটো কেনেকুৱা কথা ইমানবোৰ মানুহ থাকোঁতে ৰবিবোৰ ককায়েকৰ চিকিৎসা নহ'ব ককাইদেউ এৰা কিবা এটা কৰিব পাৰিলে বেয়া নাছিল নাই নাই কৰিব লাগিব বুলি ক'লে নহ'ব ৰবিবৌ শুনাচোন তুমি কি কৰিব খুজিছা কি কৰিম ক'ব নোৱাৰ কিন্তু ৰবিবৌ এনেকে থকা কথাটো মোৰ ভাল লগা নাই ভাইটি তুমি বাৰু কেনেকুৱা ভনীয়েক কোৱাচোন দাদাৰ ইমান গাবে আৰু তুমি মনে মনে বহি আছা নহয়
ভাবিছিল থুয়া আৰু বহুত ভাবিলা মই আজি গৈ কৰবা চিঠি এটা ঠিক কৰো দুই এদিনতে তোমালোকে দাদা গুৱাহাটীলৈ নিব লাগিব গুৱাহাটীলৈ কিন্তু ভাইটি কিন্তু সিন্তু বাদ দিয়া আৰু ৰুবি বৌ ককাইদেউ আছে মাজু কাইদেউ আছে তুমিতো কথাটো বাৰ কব লাগে আৰু তেখেত তেখেত আমাৰ ছাৰৰ কথা কৈছো দামিদি ছাত্ৰ কোনো হ'ব পাৰে কিন্তু নিজৰ ঘৰৰ মানুহখিনি কথা নাকো বুলি লাজ কৰে বোলা বোলা ছাৰক মই কৈ থৈ যাওঁ আহা ই ভাইটিয়ে ইমানবোৰ কথা ভাবিব পৰা হ'ল এৰা দেউতাই সদায় কৈছিল মনটোহে আচল মনটোক ঘুণীয়া হ'বলৈ দিব নালাগে মোৰ আজি বিশ্বাস হৈছে জয়া বিশ্বাস অঁ আমাৰ এই পুৰণি ঘৰটো ইহঁতে কেতিয়াও ভাঙি যাবলৈ নিদিয়ে ময়ো বিনয়ক কৈছো টকা দুহেজাৰকে দি দিম বুলি ভাবিছো কি কোৱা দুহেজাৰ কি হ'ল এনে ৰূপিক আমি আছো কৰি আছিলা তো দুহেজাৰ বুলি কওঁতে জাপ মাৰি উঠিলা যে নাম কিনে বুলি লাগে নালাগে নালাগে নাম তোমাৰে হ'ল বৰাদা ৰিটায়াৰ্ড মানুহ তিনি হাজাৰ দিছে তোমাৰ টকা দুহেজাৰ দেখুৱাবলৈ লাজ নালাগেনে ৰুবি বাইদেউ তোমাৰ ভনীয়াৰ দৰে নহয় তোমাৰ কাৰণে টকাহে ডাঙৰ হ'ল হ'বই অলপ মৰম চেনেহ থাকিলেহে বচ বচ চুপ বহুত হৈ গ'ল ৰুবা কিমান দেরি হল হল এক ঘন্টা মান বৌ মামুলি অপারেশন সব ঠিক হয়ে যাব ডক্টর তোমালোক আমার মেসলকে যাবা নাকি আজি থাকক মুনমা অকলে আছে নহয় সব ঠিকে আছে বুলি কৈছে পাঁচ দিনমান থাকিব লাগিব তেতিয়াহলে মই যাওঁ ক্লোজিঙৰ সময় হল বিনয় এটা কাম কৰচোন এইখিনি ৰাখ আৰু ৰুবি তুমি এনেকৈ নাথাকিবাচোন তোমাৰ মুখত হাঁহিটো নেদেখিলে আমাৰ বেয়া লাগে হাঁহিকে ভগাওঁ সমভাগেৰে মই জানো ভালপোৱাত কোনো চৰ্ত থাকিব নোৱাৰে কিন্তু যদি তুমি মোক ভাল পোৱা প্ৰথমতে মোৰ ঘৰখনক ভাল পাব পাৰিব লাগিব ইয়াৰ পাছত কিন্তু একেবাৰে সেইদিনাখনে ফটো তুলিম দেই কোনদিনা কিয় সদায় প্ৰেমেই কৰি থাকিবি নেকি বিয়া নাপাত তোমাৰ দেউতাই দেউতাই তেনেকৈ ভাবে তেতিয়াহলে তুমি মোৰ লগ এৰা উচিত এৰিব পাৰো কিন্তু বেয়া লাগে তুমি দুখ পাবা মোৰ বাবে যদি তোমাৰ দেউতাক এৰিবলগীয়া হয় তুমিতো তেখেতকো বৰ ভাল পোৱা বিচাৰ কৰিব লাগিব মানে ডাঙৰ মানুহে কয় ন্যায় আৰু অন্যায় যুদ্ধত ন্যায় পক্ষতে থকা উচিত কি ভাবিছা
নিজে কি কৰিব লাগে তোমালোকৰ জিমান আছে আহ পংকজ মোৰ কাজিন ৰঞ্জিত ফুকন এডিশ্যনেল এছপি আৰু ৰঞ্জিত এওঁ কোন জানো কোন পংকজ প্ৰতাপ বৰবৰাৰ ল'ৰা আপাৰ আসামত দুখন টি গাৰ্ডেন আছেই আৰু নৰ্থ বেংগলত তিনিখন কিনিছে আৰু ইণ্টাৰেষ্টিং কি জানো এওঁ মোক খুদিবলৈ আহিছে গুৱাহাটীত তেওঁ কিবা কৰিব পাৰে নেকি আচ্ছা আহ জিহেঙিয়া কি কৰি থাকে আপোনালোকে আপোনালোকেতো কৈছিল গুৱাহাটীত নাই বুলি আ মই ইয়াতে আছো আহক ইয়েছ ইয়েছ ৰঞ্জন চৌধুৰীৰ ঘৰ
তই কি কৈছিলি এও কিবা কৰিব খোজে কিয় এতিয়া একো কৰা নাই জানো নাই এও ষ্টেজৰ পৰা আহি পাইছে হে ভিনিয়েক থাকে পংকজ ওয়ান সেকেন্ড তুমি কিন্তু লাঞ্চ কৰি যাব লাগিব তেতিয়া লাগে ৰিম হতো আহি পাব ৰঞ্জিত এও গলব কোম্পানি দে अंकल मैं जाऊं नी की क्या जाबा के वहां मैं जाऊं ही अंकल वहां खाई जाबा लंच मैं जाऊं ही मु काम से ढोबो मने मने बोली ठगा की हो লৈ যাও পঞ্জিত এবুটা কি কৰিছ দেউতি পংকজ বৰবৰাই হোটেল গ্ৰীনলেণ্ডত মারপিট কৰিছিল এজনৰ হেড ইনজুৰি হৈছে আচৰিত ইমান ধনী মানুহৰ ঘৰৰ লৰা হোটেলত মারপিট ধনী মানুহৰ লৰা কাৰণেইটো এবুৰ কৰে পইচাই সব কিনিব পাৰে বুলি ভাবে তো মই জানো তই বেয়া পাইছ কিন্তু তোক আজি এটা কথা কওঁ ৰিম তোৰ বৰ মৰমৰ ছোৱালী তাইক এদিন বিয়াও দিব লাগিব তাইলৈ কাৰোবাক চাওঁতে দেউতাকৰ বেংক বেলেঞ্চতকৈ ল'ৰাটোক গুৰুত্ব দিবি হাই হাই ৰিমা আজি অফিচলৈ নগলা কিয় মন নগল নগলো আৰু কোনোবাই কিবা কৈছে নি বাকীবোৰে যি কয় বাদ দে কিন্তু ৰিমা তুমি চাগে অফিচত তাক নেদেখি খবৰ ল'বলৈ আহিলা অহাৰ বাবে বেয়া পাইছা নেকি বেয়া কিয় পাম পাগল নেকি কিন্তু তোমালোকৰ কি হৈছেগৈ আমাৰ আমার কি হব আরে যেতিয়া এজন লড়া আর এজনী ছোৱালীয়ে এদিন দেখা দেখি নহলে থাকিব নোৱাৰে তেতিয়া বাৰু কি বুলি ভাবিব লাগিব মুখ্য সুধিছা তোমাৰ বন্ধু কুধা মুখ্য সুধিব তুমি কবা নোৱাৰা নেকি উৎপল অঁ মোটো একো কবলে নাই কি তুমি সঁচাকৈ কৈছা নিশ্চয় ঠিক আছে মই যাওঁ আরে ৰিমা গো টু হেল উৎপল কৈ বুজে আৰু ৰিমা ৰিমা ৰবাচোন মাজুক এইটো তই অঁ মই ৰাতিৰ পাছত গোলাঘাটলৈ যাব লাগে কিন্তু ভাইটি এই মাত্ৰ যে ইয়াৰ পৰা ওলাই গ'ল তেওঁ কোন কোন ছোৱালীজনী নাই নাই তেওঁ এনেই অঁ এনেই ছোৱালী এনেই ছোৱালী কিন্তু ইয়াৰ পৰা যে এইবোৰ কিন্তু ভাল কথা হোৱা নাই উৎপল ৰিমাই সঁচাকৈ বেয়া পাইছে তই এতিয়াই যাগ হ'ব হ'ব দে হ'ব দে কি হ'ব দে এইবোৰ সৰু সৰু কথাৰ পৰা কেতিয়াবা সম্বন্ধত ফাট মেলে মেল মই কি কৰিব লাগে তোৰ ৰিমাক তই বুজাগৈ মোৰ ৰিমা অঁ তোৰ তোৰ ৰিমা তহঁতে কাজিয়া কৰিবি আৰু সদায় মই ভাঙিব লাগিব ধেমালি পাইছ মাজুকাইটো আহিছে হে মাজুকাইটো হে মাজুকাইটো আহিছে মই সুজিত তুমি সুজিত বহকচোন বহকচোন দাদা মাজুকাইটো ঘৰত সকলোৰে ভাল নহয় অঁ ভাল ভাল নবৌৱে তোক যেনে তেনে মাতি পঠিয়াইছে ৰুবীৰ ককায়েকো ঘৰলৈ আহিল ভালেই আছে কিন্তু ভাইটি মাজুকাইটো এইমাত্ৰ যে ইয়াৰ পৰা ওলাই গ'ল তেওঁ কোন কি হৈছে তোৰ অহাৰ পৰা তই আগতে হাত মুখ ধুলে না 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 এওঁ যে ক'লে সম্বন্ধৰ কথা ফাট মেলাৰ কথা প্ৰেমত অৱশ্যে এইবিলাক হয় প্ৰেমত অৱশ্যে এইবিলাক হয় প্ৰেমত পৰা মানে এওঁ কোন এই যে নহয় এওঁ মানে নহয় অ মানে তোৰ যদি এনেকুৱা কিবা এটা হৈছে তই তাৰ পৰা কেতিয়া আহিছে এ নাই নাই এদিনৰ কাম কালি ৰাতিয়ে উভতিল ভাইটি হা হেৰি নহয় কি ছোৱালীজনী কোন অ প্ৰেমে প্ৰেমে বুলি জগতে ঘূৰিলো ঘৰতে আছিলে প্ৰেম ভাইটি তুমি আহিছা শনিবাৰে আহিলা যে হল দে ভাইটিদা আজি আহিলা যে আৰে কি হৈছে মই অহাৰ কথাটো তোমাৰ আচৰিত হৈছে যে আচৰিত হোৱা নাই কিন্তু বিনন্দই কৈছিল কি কৈছিল মাজু কোৱাই দে ভয় খাবলগীয়া একো কোৱা নাই দিয়া কৈছে আজিকালি বোলে তোমাৰ সময়ে নাই আজিকালি তুমি বোলে লোকৰ কাজিয়া বেচালো ভাঙিব লাগে বাৰু বাৰু হ'ব
মুনমা লোয়া এবুর তোমার কিতাব ও রবি ল ভাইরা কি হল এখন তো বেট হসা হসি বেট কি করিবি আর মিসা মিসি বেট না পাই কারণে এখন কে লই আহিলু ল এখন বেট এখন এখন তুমি মুলা আনিছা আর কালে আনিব আমার ঘর টেন্ডুলকার জন্য কোন এবুটো কি করিস নাই ভাইটি দা সৰুতে পাই লোক কেতিয়া জেঙেৰা খাই ডাঙৰ হলো কিন্তু কিন্তু আজি মোক ইমান আপোন মানুহ বুলি ভাবি দেখি মই ভাইটি দা উঠা হে ককাই ধৰ কামে কাজে গলেই নবহতে চাহ খাবলৈ ৰৈ আছে নহয় আই ভাইটি দা ইমান নুখুৱে না মানুহে আই ভাইটি দা উঠা হে নব কি হল হলতে এলবি ডব্লিউ আনো সব একেলগে হল নবো সব একেলগে হল কোন ভাইটি দা স্লিপিং বিছনাত বুক ফলিং ভিতৰত ফটো কিপি সব ফটোখন দিয়া নিৰাব তা ৰুবি সৰু বুকটো এনে এৰি দিয়া নহব নিশ্চয় আমাৰ ঘৰৰ লেডিজ ক্লাবৰ মেম্বাৰ হবলৈ জাকে দেকে দিয়া নহব সভাপতি ধে লেডিজ ক্লাবত সভাপতি থাকে নেকি সভানেত্রী এ হব হব জাকেতে বা কি কয় সৰু বোপাক ঘেৰাও কৰা আহিছে আহিছে ভাটিদা আহিলা আহা আহা সৰু বোপা সৰু বোপা তোমাকে কৈছে সৰু বোপা বহা আৰে ৰাতিপুৱাই তোমালোকৰ কি হৈছে মই অঁ তুমি বহা সৰু বোপা
আজি বৰ ফোনকালে আহিলা যে আৰা হদাই নোৱাৰ কিমান কাম কৰিম ভাবিলো আজি তোমাৰ লগতে অলপ ঘৰুৱা কথা পতা যাওক আজি প্ৰতাপ বৰপৰা আহিছিল মই জানিছিলো তুমি আছৈত হবা আজি কিছু দিনৰ আগতে যে আহিছিল পংকজ মনত আছে নহয় আছে জিতু লৰাক ৰঞ্জিত আমাৰ ঘৰতে এৰেষ্ট কৰিছিল আহ কৰিছিল কিন্তু মই কব খুজিছো পংকজ প্ৰতাপ বৰপৰাৰ লৰা আৰু বৰবৰাৰ বৰ ইচ্ছা আমাৰ ৰিমক বুৱাৰী কৰে পুতেক বুলে আমাৰ ছোৱালীৰ প্ৰেমত পৰিছে আৰু সেই কথাটো শুনি ইমান আনন্দ লাগিল যে কাম বনেৰি ঘৰ পালাহি নিশ্চয় আনন্দ কিয় নালাগিব তুমি কি ভাবিছা মই ৰিমক কি যায় তাৰ ঘৰলৈ উলিয়াই দিম বৰবৰাৰ বৰবৰাৰ পাঁচখন টি গাৰ্ডেন আছে ডিব্ৰুগড়ৰ বাহিৰেও গুৱাহাটীত দিল্লীত কলিকতাত ঘৰ আছে কিন্তু তেওঁ লৰাটো যিটো লৰাক হোটেলত মদ খাই মারপিট করার কারণে পুলিশে অ্যারেস্ট করে তেনেকুৱা এটা লড়ার লগত রিমৰ সুখত থাকিব নাই নাই তোমাৰ মুডটো বেয়া নকৰিবা কথা মোৰ ভাবিয়ে যেতিয়া তুমি ইমান আনন্দ পাইছা ঠিক আছে কিন্তু আসল কথাটো হল রিমে জানো এইটো ডিসিশন তোমাক লবলৈ দিব মই কি বেয়া কথাটো ভাবিছো আৰু বৰবৰাক তহঁতৰ ইমান অপছন্দ কিয় হি ইজ এ সাকসেসফুল ম্যান ধনী হোৱাটোতো কোনো দুখৰ কথা হ'ব নোৱাৰে আমি তেখেতৰ কথা কোৱা নাই আৰু তেখেতৰ লৰাৰ বিষয়ে আমাৰ একো কবলগীয়া নাই কিন্তু ৰিমা তাই পংকজৰ বিষয়ে জানে আৰু তেনেকুৱা এটা লৰা তাই কেতিয়াও বিয়া নকৰায় বিয়া নকৰায় কিন্তু কিয় নে তাই আন কাৰোবাৰ লগত তুমি কিবা জানা মই কিয় তুমি তাইৰ মাক নহয় তোমাৰ ছোৱালীয়ে যদি তেনেকুৱা কিবা কৰিছে তুমি জানিব নালাগে আৰু তোমাৰ তাইৰ প্ৰতি তোমাৰ কোনো দায়িত্ব নাই আজি তোমাৰ ইচ্ছা পূৰণ নহব বুলি ভয় খাই শুনিছ ৰঞ্জিত কেনেকুৱা মানুহ এইবোৰ কোনেই হৈ যায় ৰিমাৰ তেনেকুৱা একো কি হল তেনেকুৱা কি আৰু তাই যদি কাৰোবাক ভালো পায় তাত আচৰিত হবলগীয়া কি আছে হোৱাট ডু ইউ মিন মোৰ ছোৱালী হয় ৰিমাই যায় তাৰ লগত প্ৰেম কৰিব তই এইবোৰ কথা ভাবিব পাৰিছ কেনেকৈ ভবা নাই মই জানো তাই কাৰোবাক ভাল পায় তুমি কি সঁচাকৈ যাবাগৈ নেকি অ তোক যাম বুলি মই কোৱা নাই সঁচাকৈ মিছাকৈ কি আছে কিন্তু তোমাৰ পঢ়া মানে তই মোক পঢ়াৰ মানেতো বুজাব নালাগে কিন্তু কেনেকুৱা মানুহ চাচোন নিজৰ ভায়েকটোলৈ পইচা এটা নপঠিয়াই ইফালে মোৰ ভাগৰ মাটি বাৰী বেছি শেষ কৰিলে কোন আহিছে অ' চাওঁ ৰচোন আহক উৎপল বৰুৱা ইয়াত থাকে নহয় উৎপল হয় থাকে কিন্তু আপুনি তাক কিয় বিচাৰিছে কি চাইছে চাইছো তেওঁ ক'ত থাকে কিন্তু সি বৰ্তমান নাই আপোনালোক আমি তেওঁৰ লগৰ ল'ৰা আপুনি কিয় কি হ'ল কি হ'ল মানে আপুনি এতিয়াও নিজকে ল'ৰা বুলিয়ে ভাবি আছে এনিৱে উৎপলক কব এবাৰ যেন মোক লগ কৰে মোৰ নাম ৰঞ্জিত ফুকন উৎপল হয় আহা আপুনি মোক বিচাৰি গৈছিল কিয় ৰিমা মোৰ ভতিজা ৰিমা অ এতিয়া নিশ্চয় বুজিছা মই তোমাক কিয় মাতিছো অলপ অলপ আপোনাক নিশ্চয় ৰিমাৰ দেউতাকে কোনেও মোক একো কোৱা নাই আচলতে তোমাৰ আৰু ৰিমাৰ বিষয়ে সি এতিয়াও নাজানে আৰু মই ভাবো তোমাৰ পৰা সি এইবোৰ কথা গম পোৱা উচিত মোৰ পৰা কিয় তোমাৰ দাদা আৰু নৱহঁত আহি যদি প্ৰস্তাৱটো দিয়ে মাত্ৰ মনত ৰাখিবা তোমাৰ হাতত হয়তো আৰু বেছি সময় নাই আপুনি কিয় আচৰিত হৈছা নাই কিন্তু আপুনি মোক কিয় সহায় কৰিব খুজিছে ভালপোৱা জনৰ পৰা আঁতৰি থকাৰ দুখ সহ্য কৰাটো কিমান কষ্টকৰ সেয়া মই ভালকৈ বুজি পাওঁ উৎপল আমিও দুই দুয়োকে ভাল পাইছিলো কিন্তু আমাৰ মিলন সম্ভৱ নহল কিবা বিশেষ কাৰণ নাই আমাক কোনেও বাধা দিয়া নাছিল কিন্তু তেওঁ কেঞ্চাৰৰ লগত জড়িত আছে
হয়তো যিমান দিনলৈকে জীয়াই থাকিব সিমান দিনলৈকে যুঁজিব কেৱল মোৰ বাবে তেওঁ জীয়াই থাকিবলৈ বিচাৰিছে কিন্তু মই জানো সেয়া আৰু সম্ভৱ নহয় হয়তো ময়ো কিছুমান স্মৃতিৰ লগতে জীৱনটো কটাব লাগিব ৰঞ্জিতা যদি ৰিমাক সঁচাকৈ ভাল পোৱা তাইৰ দেউতাকে অন্য কিবা চিন্তা কৰাৰ আগতেই তাইক নিজৰ কৰি লোৱা এনেকৈ মোৰ দৰে জীৱন কটোৱাটো জানো এটা জীৱন হ'ব পাৰে কারণ নোহাকে নিরাব এনেকে গুছি যাব পারে কারণ মানে ভাইটি বাদ দিয়ে নব কালিৰ পৰা একেটা কথা শুনি শুনি আমনি লাগি গৈছে ঘৰেৰে গুচি গৈছে ৰুবিয়ে কি মিছা কথাটো কৈছে ৰুবিব তুমি কি কৈছিলা ৰুবিব চাবলৈ গলে কথাটো তিনি সাধাৰণ কালিৰ কাগজখনৰ প্ৰথম পৃষ্ঠাতে যে বা প্ৰথম পৃষ্ঠাৰ খবৰ চোৱা কি খবৰ এজন ডাঙৰ মানুহে নিজৰ বিভাগত সিন্ধি দি দি তিনি বছৰত গুৱাহাটীত তিনিটা ঘৰ সাজিলে দুই তিনিখন গাড়ীও কিনিলে বাপৰে এইজন দেখিছো সিন্ধি দিয়া চোৰ নহয় ডকাইত এই মানুহবোৰক আচলতে সমজুৱাকৈ কোবাব লাগে বাৰু বাইদেউ এওঁলোকৰ নিজৰ ঘৰৰ মানুহবোৰে লাজো নাপায়নে লাজ পাব সকলোকে আমাৰ নিচিনা মূৰ্খ বুলি ভাবিছা মনত নাই ককাইদেউৰে যে 75 টকা কেজি ফুলকবি আনোতেই মই কলিকালৰ মানুহে কিমান ফুটনি মৰা কথা কৈ থাকে আমাৰ দাদাৰ দুটা ফ্লেট আমাৰ মামাই আৰু এখন গাড়ী কিনিলে জান আমাৰ এওঁ আকৌ ইমান দুষ্ট অফিচিয়েল কামত দিল্লীলৈ যাওঁতে মোলৈ এটা ডায়মণ্ডৰ ছেট আনিলে জান মহাপুৰুষজনৰ নাম দিয়া নাই নাম নিদিব দিছে শ্ৰী সত্যব্ৰত দুৱৰা নাম আৰু কাম কিন্তু বেছ মিলিছে সত্যব্ৰত দুৱৰা কি হল ৰবাচোন তেখেত আমাৰ নীৰাৰ কিবা হয় নেকি আপুনি ঠিকেই ভাবিছে বাইদেউ তেখেত মোৰ মামা মোৰ মাৰ নিজৰ ভাই মানে সেই সিন্ধি দিয়া চুৰজনৰ কথা কৈছো নীৰা নীৰা শুনাচোন এইবোৰ কি হল চোৱাচোন বাইদেউ মই সঁচাকৈ কৈছো মই নাজানিছিলো নীৰাভাৰ মোমায়েকৰ নাম যে ৰবাচোন নীৰা এইবোৰ তুমি কি কৰিব খুজিছা এনেকৈ তুমি যাব নোৱাৰা কিয় কিয় যাব নোৱাৰিম নে মোক আৰু কিবা শুনাবলৈ বাকী আছে তোমাক নীৰা সেইবোৰ আমাৰ কথা নহয় কাগজত ওলাইছে কাৰণেহে তেনেকুৱা খবৰটো আজিকালি কাগজত ওলাই থাকে কতা তেতিয়াতো ৰুবি আপোনাক কাগজ পঢ়ি নুশুনাই মোৰ মামাৰ কাৰণে আপোনালোকে মোক কিন্তু ভিনদন্দক নোকোৱাকৈ তেওঁক আপোনালোকেই কব আৰু যদি সাহস আছে সঁচা কথাখিনিকে কব মই আহোঁ ঠিক আছে এটা ভুল বুজাবুজি হৈছে তই গৈ নব কথাটো ক'লে কি হয় কিয় যাম মই কি বুজাবলৈ যাম আৰু ৰুবিয়ে হঁহাৰ কাৰণেহে তেওঁৰ খুবটো লাগিল কিয় তেওঁৰ মোমায়েকৰ কাৰণে যে মই বেংকত তলমূৰ কৰি কাম কৰিবলগীয়া হৈছে তাৰ খবৰ জানো তেওঁ ৰাখিছে ঠিক আছে দে সি যাব খোজা নাই যেতিয়া তাক দূৰ কৰি কিলা হব আৰু নীৰাকো মই দুখ নিদিওঁ বেচেৰীয়ে আচলতে লাজ পাইছে কিন্তু বিনয় একেলগে থাকিলে অলপ এৰা ধৰা নকৰিলে জানো চলে তহঁতে যদি ক ময়ে যাম নীৰাক বুজাম যদি নামানে দৰকাৰ হলে সকলোৰে হৈ তেওঁক ক্ষমা খুজিম বাইদেউ ঘৰখন ধৰি ৰাখিবলৈ কাৰোবাৰ ওচৰত অলপ সৰু হ'ব লাগিলেও মোৰ আপত্তি নাই এতিয়া আৰু চিন্তা নাই ৰুবিব মই আহি গলো নহয় চব ঠিক হৈ যাব
তুমি বাইদেউৰ সৰলে যাবা নিশ্চয় যাম অৱশ্যে বিনা কাৰণত নহয় মোৰ নিজৰ এটা স্বার্থ আছে তোৰ স্বার্থ অ হত্ৰুক ৰোধ কৰিবলৈ সৈন্য বাহিনী খাজু কৰি ৰাখিবই লাগিব এই সময়ত কাকুৱে এই ঘৰ এৰি যাবলৈ দিয়া উচিত নহয় অ ৰবিব হৰু কাইদৰ স্কুটাৰ চাবিটো দিয়া বুঝিছো বুঝিছো দিয়া এতিয়া সকলে শিকাই বুজাই তোমাক ইয়ালে পঠিয়াই দিছে যাতে তুমি মোক ইয়াৰ পৰা লৈ যাব পাৰা নাই নাই নিৰাব তুমি কৈছা কি আৰু তুমি যাব খুজিলে মই তোমাক তালৈ যাবলৈ দিম নেকি ভাইটি অটো কিয় যাবা তুমি আৰু ৰবিবৰ কোনো ৰাইট নাই নহয় মানে তোমাক তেলকৈ কৰ মইতো ককাইটোক কৈ দিছো ককাইটোক ককাইটোক তুমি কি ক'লা এ আৰু কি এইহঁত মানে সৰু ককাইদেউহঁত বেলেগে থাকক বেলেগে থাকিব ৰবিহঁত কিয় কি হ'ব ন বহুত মানুহেতো থাকে কিন্তু ৰবি তেওঁ জানো বাইদেউ কেৰে থাকিব পাৰিব থাকিবতো লাগিবই দুখ কৰিছে যেতিয়া কি হ'ল নিৰাব ৰবিবো আহিবৰ সময়ত মোক কৈছিল ৰবিয়ে কৈছিল বোলে নিৰা বাইদেউক হয়তো আৰু লগ নাপাম মোক যেন ক্ষমা কৰি দিয়ে ৰবিয়ে তেনেকে কৈছে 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 এই এতিয়া কৈছে কিন্তু কি লাভ তেখেতক খবৰটো পঢ়ি হঁহাৰ আগতে এইবোৰ কথা ভাবিব লাগিছিল নিচা মিচিকৈ ডাঙৰ মানুহৰ কথা ডাঙৰ মানুহ কোন ডাঙৰ মানুহ সত্যব্ৰত দুৱৰা নিৰাবু তেখেত দেখোন তোমাৰ মামা মানে মোমাই কেইটামান টকাৰ কাৰণে আমাৰ সকলোৰে নাক কাণ কাটিলে আৰু আৰু তেওঁৰ কাৰণে মই বাইদেউৰ লগত ৰবিৰ লগত ঘৰলৈ বোলা নিৰাবু তুমি গুচি অহাৰ বাবে ঘৰখনৰ কাৰোৱে মন ভাল নহয় আৰু এনেকুৱা এটা সময়ত মোৰ নিজৰ ইমান জৰুৰী কথা এটা মই কেনেকৈ ক'ব পাৰোঁ ভাইটি এইখনেই মোৰ ঘৰ এনেকুৱা কিছুমান মানুহৰ মাজতে মই ডাঙৰ হৈছিলোঁ ইমান দাদা কুন্তলা বাইদেউ ৰফিকা চাবেৰা বাইটি মই কাৰ কথা কম আমি মানুহবোৰহে বেলেগ বেলেগ ঘৰত থাকো কিন্তু আমাৰ মনবোৰে এক মুহূৰ্তৰ বাবেও এটাই আনটোক এৰি নিদিয়ে আৰু তুমি মোক তেনেকুৱা মানুহবোৰকে লগ কৰিব নিদিলা হাঁহিব নালাগে মোক এদিন তোমালোকৰ ঘৰলৈ লৈ যাবা লৈতো যামেই ইমান অধৈৰ্যকীয় হৈছা মই কিন্তু ধেমালি কৰা নাই মই চাব খুজিছো তোমালোকৰ ঘৰত থাকিবলৈ মই কি কি কৰিব লাগিব ঠিক আছে লৈ যাম কিন্তু তোমাৰ ঘৰত যদি গম পাই কি হ'ল নামা কিয় ঘৰত সকলোৱে বুজিব লাগিব আমি বেলেগে বেলেগে আহিছো বুজা অ' মোক লগত লৈ যাবলৈ তোমাৰ লাজ লাগে ইমান সহজতে বুজিলা যে নহয় কোন তলা বাইদেউ এনেকে দেখিলে তোমাক কি ভাবিব খং কৰিছা কিয় নাই নাই খং কিয় কৰিম ঘৰত সকলে তোমাক ভাল বুলি ক'লে মোৰ ভাল লাগিবতো যোৱা অকণমান হেতু তুমি আহিবাতো নাহিম কিয় যোৱা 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 ইমান লাজ কৰিবলৈ কি আছে আহ নবহতে ভিতৰত আছে আহ ভাইটি ককাইদেউ তই ঘৰতে আছ যে অঁ আছো আজি ছেকেণ্ড ছেটাৰডে নহয় এওঁ ঠিক মানে এওঁ মানে সৰু ককাইদেউ ষ্টুডেণ্ট পদূলিতে চুচু চামাক কৰি আছে মই বোলো ইয়াত কিয় ভিতৰত ভিতৰতে বহাই তুমি বহাচোন বহা কি বিনয়ক কলেজলৈ যোৱা নাই যোৱা নাই আৰু মাজু কোৱাইদেউ কিয় সিহঁত থাকিলেনো কি হ'ব তুমি বহা বহা আৰু মই ভিতৰতে ই বিনয়ে তোমাকো দাবী ধমকি দিয়া নাইতো তাৰ খংটো পতকৈ উঠে অ ৰবা মনত পৰিছে ৰীমা চৌধুৰীক চিনি পোৱা ৰীমা চৌধুৰী নোপোৱা নেকি মোৰ ছোৱালীজনীলৈ বেয়াই লাগে এদিন তেওঁ চিনেমা এখন চাবলৈ যাওঁতে সি বাৰু ইমানকৈ দাবী দিব লাগেনে
বেচেৰিয়ে বোলে কান্দি কাটি পানী পানী ভাবিলে কলে দরকার হব পাৰে লগ না নাই নাই মোক আৰু নিদিব বাইদেউ বাইদেউ মোৰ নাবক তুমি ঠিকেইটো কৰিছে আৰু ৰিমা এইখন ঘৰত মোক বাইদেউ বুলি মতা কোনো মানুহ নাছিল তুমি আহিলে অন্তত মোৰো এজনী ভনী হ'ব মোৰো কি নাৰ্ভাছ কৰিছা ছি তুমি আমাৰ নাম ডুবাবা যেন পাইছো কি কৰিবা আৰু তোমাৰ সমান অভিজ্ঞতা নাইতো জানা ৰিমা মাজু কয়টোৱে গুলপীয়া রাইটিং পেটত এও তোৰ চলকে আহিছে জানো সৰু কাইদেউ এওঁ কাজি ককাইদেউ লগ পালে ককাইদেউৰ লগত তোমাৰ কিবা কাম আছে নাই নাই ছাৰ মোক কিবা কৰিবলৈ আহিছা তোমাকেই কিবা কবলৈ আহিছে নেকি নাই নহয় ছাৰ নহয় কিয় এদিন যে ক্লাছ ক্ষতি কৰি সেই একেটা কথাকে কিমান উলিয়াই থাকা পৰীক্ষালে কিমান দিন আছে মানে ছাৰ কিমান দিন আছে বেছি দিন নাই ছাৰ তেতিয়া হলে যোৱা ঘৰলৈ যোৱা ভাল ছাৰ ৰবা যাবলৈ কৈছো কিন্তু ধৰি ল'ব নালাগে যে মই একেবাৰে আহিবলৈ মানা কৰিছো আহিবা আগতে পৰীক্ষাটো শেষ হৈ লওকচোন আকৌ কি হ'ল ৰৈ আছা যে ৰ'ব মিষ্টাৰ বৰুৱা আপোনাক কি কৰা যায় আপুনি যে মোৰ ছাত্ৰীৰ সন্মুখতে মোৰেই নাক কাণ কটাৰ ব্যৱস্থা কৰিছে তই লাজ পাইছ যদি উপায় নাই ছাত্ৰী তোৰহে মোৰটো নহয় আহোঁ আহিছো আকৌ আহিবা আজি ভাতো নাখালা আহিবা আহিবা ব'লা ব'লা বাছ ষ্টেণ্ডলৈকে মোৰ লগতে যাব পাৰিবা আহা নালাগে ভাইটি দা একে ঠাইলৈকে যাবা যেতিয়া বেলেগে বেলেগে কিয় যাব লাগে তোমাৰো লগ এটা হ'ব দিয়াচোন ছোৱালীজনী ভাল কি ক ভাল মানে ককে দে ভাল নহ'লেনো সি ঘৰলৈ মাতি আনেনে তোক কোনে ক'লে আৰু কোনে ক'ব তহঁতে কিয় পাহৰি যাওঁ যে মই তহঁতৰ ককায়েক তহঁতৰ মুখ দেখিলেই মই পেটত কি আছে গম পাওঁ
এইবোৰৰ অৰ্থ কি প্ৰীতি মইতো তোমাক কৈছোঁই আজি যে বৰবৰা হত আহিব তুমি পাহৰিলা নেকি পাহৰা নাই কিন্তু গেছ তোমাৰ তুমি এণ্টাৰটেইন কৰিবা মই থকা নাথকা কি আছে কিয় নাথাকিব কিয় তুমি নাজানা তেখেত কিয় আহিব খুজিছে জানো আৰু সেইকাৰণে তুমি যাবলৈ ওলাইছোঁ বোলা অবশ্যে এটা কথা ঠিক বৰবৰাহঁত অহা কথাটো সৈতে মোতকৈ ৰিমৰহে সম্বন্ধ বেছি তাইতো ঘৰতে আছে তোমালোকে যি ভাল দেখা কৰিব পাৰা কোনো নাহে নেকি কি তুমি তুমি কিয় আহিব খুজিছা পাগলামি নকৰিবা এইবোৰ কথা তেনেকৈ কয় নেকি উৎপল হেল্ল' হেল্ল' উৎপল কোন ৰিম মই তোমাক সুধিছো উৎপল কোন মই যদি ভুল কৰা নাই মোৰ অফিচত কাম কৰা হে উৎপল মোৰ বন্ধু পাপা বন্ধু তুমি জানা তুমি কি কৈছা শুনা যিকোনো মানুহৰ লগত বন্ধুত্ব কৰা নাযায় এতিয়া তুমি ডাঙৰ হৈছা যিয়েই নকৰা ভাবি চিন্তি কৰিব লাগে মই বহুত ভাবি চিন্তি উৎপলক মোৰ বন্ধু বুলি কৈছো কাৰণ মই জানো মই তেওঁক বিশ্বাস কৰিব পাৰো আৰু পাপা কি হল তুমি ৰৈ গলা যে মোক নুসুধাকৈ তুমি মোৰ বিয়াৰ দৰে এটা কথা ৰিমা ৰিম তুমি ভিতৰলৈ যোৱা বৰবৰাহঁত আহিব ৰৈছে যোৱা তোমাৰ মোৰ লগত কিবা কাম আছে হয় এক তাৰিখৰ পৰা মই আৰু কামলৈ আহিব নোৱাৰো এই কথাটো তুমি অজিতকো ক'ব পাৰিলাহেঁতেন পাৰিলো কিন্তু ভাবিলো কথাটো মই আপোনাক নিজে কৈ যাওঁ ঠিক আছে তোমাৰ কথাটো শুনিলো তুমি এতিয়া যাব পাৰা আচলতে আজি মোৰ গেষ্ট অহাৰ কথা আছে আৰু তুমি আহিলা যেতিয়া প্ৰথমতে তোমাকে খবৰটো দিওঁ হয়তো আজি মই মোৰ ছোৱালীৰ বিয়া ঠিক কৰিম ৰিমাৰ বিয়া কিয় কি হল ইমান ডাঙৰ মানুহৰ ঘৰৰ পৰা প্ৰস্তাৱ আহিছে মোৰতো কোনো আপত্তি কৰাৰ কাৰণেই থাকিব নোৱাৰে হয় আপত্তি কিয় কৰিব কিন্তু আপুনি কি ভাবে আপোনাৰ এই ডাঙৰ মানুহৰ লগত সম্বন্ধ কৰিবলৈ আপোনাৰ ছোৱালী মান্তি হব আপুনিও জানে ৰিমা মান্তি নহয় কাৰণ ৰিমাই মোক ভাল পায় হাউ ডেয়াৰ ইউ তুমি জানা এই এটা কথা কোৱাৰ কাৰণে মই তোমাক কি কৰিব পাৰো তুমি কি ভাবিছা মই ৰঞ্জন চৌধুৰীয়ে মোৰ একমাত্ৰ ছোৱালীক তোমাৰ নিচিনা মোৰ অফিচত কাম কৰা এজন কৰ্মচাৰীলৈ বিয়া দিম জানে যে ৰিমাই তোক ভাল পায় তাৰপিছতো ৰিমাৰ কথা আৰু নুলিয়াবি দেউতাকে মোক ইমানবোৰ কথা ক'লে আৰু তেওঁতো ওলাই নাহিল অঁ এইটো আকৌ কেনেকুৱা কথা হ'ল ৰমেন দা এই কাৰেঙত কোনো ৰকম এপাহ প্ৰেমৰ ফুল ফুলিছিলহে এতিয়া অকাৰণতে মৰহি যাবনে ৰাৰা তহঁত ডেকা ল'ৰাবোৰক লৈ এইটোৱেই মুস্কিল অকণো ধৈৰ্য নাই ডেকা ল'ৰা আমি ৰমেন দা তহঁত নহয় আৰু মই হ'ম নে তহঁত মোৰ বন্ধু নেকি হ'ব খুজিলেও মোৰ বয়সটোৱে নিদিয়ে নহয় ৰমেন দা মুখেৰে যিয়ে নকওঁ কিয় মই কিন্তু সদায় তহঁতক মোৰ নিজৰ ভাই বুলি ভাবি আছো এতিয়া মই থাকোঁতে মোৰ এটা ভায়ে মন মাৰি এনেকৈ বহি থাকিব নেকি কিন্তু হ'ব হ'ব দে মই কিবা এটা কৰিম ঠিক আছে মোৰ আপত্তি নাই মই তালৈ যাম কিন্তু তাৰ আগতে মই তেওঁলোকৰ ঘৰৰ কাৰোবাক লগ পাব বিচাৰো তুমি সঁচাকৈ কৈছানে তুমি কি ভাবা ৰিমক কি মই তোমাতকৈ কম ভাল পাওঁ তাই যদি উৎপলৰ লগত সুখী হ'ব পাৰিম বুলি ভাবিছে মই কিয় আপত্তি কৰিম
হাউজ দ্যাট? ইমান কি গুণা কথা কৈছা? অবশ্যই তোমার টেনশন অল্প হবই, লাস্ট ওভার সদায় তেনেকুৱা হয়, জিকিব লাগে চাৰি রান ও বল থাকে এটা। তই কি ভাবো মাজু কয় পারিব? তো পারিব পারিব, দশ নম্বর ব্যাটসম্যানে কেতিয়াবা টিমক নিজিকা নেকি? তুমি সাবা মাজুদা একেবারে ছয় মারিব। মই অলপ আচৰিত হৈছো, মানে ভাইটিক তেনেকৈ কোৱাৰ পিছত তেখেত হঠাতে মান্তি হল যে? অঁ হল, আপোনাৰ ইমান চিন্তা কৰিবলগীয়া একো হোৱা নাই নহয়। এৰা, তাতে তেখেতৰ একমাত্ৰ ছোৱালী, ছোৱালীজনীক অসন্তুষ্ট কৰি তেখেতে নিশ্চয় তেওঁৰ বিয়াৰ কথা চিন্তা নকৰে। মোৰ কিন্তু এতিয়াও সন্দেহ আছে। সন্দেহ কিয় ৰবি? ভাইটিয়েতো কৈছিল ৰিমাৰ দেউতাকে লাভৰ বাহিৰে একো চিন্তাই নকৰে। পাঁচখন বাগানৰ মালিকক এৰি আমাৰ ঘৰৰ লগত ধৰা। তুমি এইটোত কিয় ধৰিলা? কি হল ভাইটি হুৰা, তোমাৰ কৈনো কি হব তুমি বুজিব নোৱাৰিবা। তেনেহলে মোক এইবোৰ কাম কৰিবলৈ নকবা। মুনমা মুনমা শুনা, মাজু কোৱাই দিওঁ। তেখেতে কি ক'লে? কি হ'ল? তই ৰীমাহঁতৰ ঘৰৰ পৰাই অহা নাই জানো? ৰীমা কিয়? ৰঞ্জন চৌধুৰীটো ৰীমা দেউতাক কি ক'লে তেখেতে? কি ক'ব আৰু, মানে তইতো আমাৰ বিয়াৰ কথা পাতিবলৈ গৈছিলি। আপোন হাতে ঘৰ ভাঙিলি ও ও ঘৰি। বিনন্দ, এইবোৰ তুমি কি কৰিছা? আসল কথাটো কি হল? কি হব, কি হব পাৰে? মাজু কৈছে চুপ। আরে বিয়া অকল তোরে হব নেকি? বিয়াৰ বয়স হৈছে, হব, কিন্তু ইমান উত্তাবল হব লাগে কিয়? তুমি কি হল লুকুৱা কিয়? আসল কথা কবলৈ তই নিজৰ বিয়াৰ প্ৰস্তাৱ দিবলৈ গৈছিলি কিয়? সেইবোৰ কথা তেনেকৈ কয় নেকি? সেইকাৰণে তেখেতে তোৰ আৰু ৰীমাৰ, মোৰ আৰু ৰীমাৰ, মোৰ আৰু ৰীমাৰ কি? মইতো আচৰিত হৈছো, এনেকুৱা এটা কাম তই কেনেকৈ কৰিব পাৰিলি? তোৰ নিজৰ কথা কবলৈ লাজ নালাগিল? সেয়েহে তেখেতে তোৰ আৰু ৰীমাৰ, আহ তই বাৰে বাৰে ৰৈ যাওঁ কিয়? ভাইটি আৰু ৰীমাৰ, তাৰপিছত কি? তাৰপিছত কি? তাৰপিছত কি হল মাজু কাইদেউ? পিছত হবলৈ কি বাকী থাকিল? ইটো মোলৈ একো বাকীয়ে নথলে। তেখেত আচৰিত হৈছে, ৰীমাও ৰীমাও আচৰিত হৈছে, আচৰিত হোৱা নাই, হতভম্ব হৈছে। ইয়াৰ দুঃসাহস দেখি তেখেতে ইয়াৰ আৰু ৰীমাৰ, বিনন্দ তুমি আচলতে কি কব খুজিছা? ভাইটি আৰু ৰীমাৰ কি? তেখেতে বিয়াত, বিয়াত বিয়াত সন্মতি দিছে। ধনী মানুহ হল বুলি ৰাতিটোৰ ভিতৰতে আমাৰ ঘৰটো আমি সলনি কৰিম নেকি? নে আমি মানুহবোৰ বেলেগ হৈ যাম? তেখেতৰ ছোৱালীয়ে আমাৰ ল'ৰাক ভাল পাইছে, আমি যেনেকৈ আছো তেওঁ থাকিব লাগিব। নহয়, তেখেত অকল প্ৰথমবাৰ ঘৰলৈ আহিব, চাহ জলপান ক'ত খোৱাবা? পাকঘৰত অলপ ভালকৈ সোধপোছটো কৰিব লাগিব। সেইবোৰ কথা আপুনি ভাবিব নালাগে নহয়, ইমানবোৰ মানুহ এনে আছে নেকি? আমাৰ টেবুলখনৰ চেহেৰাই সলনি হৈ গ'ল নহয়। টেবুলখনলৈকে ঠিক আছে, মাত্ৰ শহুৰ শাহুক দেখি তুমি আকৌ সলনি হৈ নাযাবা। ৰ'বাহে, অথনিৰ পৰা কাম কৰি কৰি ভোকে লাগি গৈছে। কি কৰা চাবে ভাইটি, তোমাৰ মাংস হল যদি অলপ টেষ্ট কৰিব পৰা যায় নে কি কোৱা মাজু কাইদেউ? তই অৱশ্যে ঠিকেই কৈছ, কিন্তু তই কেনেকৈ টেষ্ট কৰিবি ক? এইখন ঘৰত মাংসৰ মূল বুজা মানুহ মোৰ বাহিৰে কোন আছে ক? লুঙিখনৰ সৈতে তোমাক কিন্তু এতিয়া মাংস বেচা মানুহ যেনেই লাগিছে। জয়া লোৱা, পাৰখিনি মই নিজেই লৈ আনিম। ইমান ডাঙৰ মানুহ, আমি বনোৱা বস্তু খাই বা নাখায়? নাখালে লোকচান তেওঁলোকৰহে হব। থোৱা দিয়া, সুধিলে আকৌ মোৰ নামটো নকবা। আহোঁ দিয়া। কিয়, চিনাকি হবলৈ নাহে নেকি? থাকক দিয়া,
তেওঁৰ বোলে গাটো ভাল লগা নাই, পিছতো গম পামেই। আহ আহক দাদা, নবৌ ঘৰটো উলিয়াওঁতে একো অসুবিধা হোৱা নাছিল? নাই নাই, ইয়াত দেখিছো চবেই তোমালোকক চিনি। এয়া মোৰ দাদা ভাই বিনয়, এওঁ কলেজত ৰীমাক পঢ়ুৱায়। ৰীমাৰ যে তোমালে যিমানহে ভয়। শুনিছাতো তোৰ সদনাম দেখিছো ৰৈ বৈ গৈছে। আমি বহোগৈ নেকি? নিশ্চয় আহক। চাবেৰে প্লেট কেইখন নিদিলে দেখোন। এ দিছে দিছে, চবেই অলপ অলপ হালচাত হালচাত, মানে নাৰ্ভাছ কৰিছেতো। এইটো আমাৰ ককা দেউতাই সজা ঘৰ। আমাৰ দেউতা বৰ কম বয়সতে ঢুকাল, আৰু আমাৰতো জানেই নতুনকৈ ঘৰ সজাৰ কথা ভাবিবই নোৱাৰে। নাই নাই, ঘৰটোতো ভালেই হৈ আছে, আৰু ইয়াত জানিব আপুনি বৰ ধুনীয়া ঘৰ এটা সাজিলেই, চাবলৈ কোন আহিব? কিন্তু এটা ঘৰতে চাৰিজন ককাই ভাই অসুবিধা নহয়নে? অসুবিধা কিয় হ'ব, সকলো ককাই ভাই একেলগে থাকে, একেলগে খোৱা বোৱা কৰে। ৰীমাই এদিন আহি ইমান ভাল পাই গৈছে যে। ৰীমাইটো ভাল পাবই, ভাল নাই পোৱা বুলি ক'লে যদি মই তাইক উৎপলৈ বিয়া নিদিওঁ। ভাইদা এই শুনি, এতিয়ালৈকে চব ঠিকে থাকে চলি আছে, কোনো চিন্তা নাই, আহি আছো। আৰু কি জানে বৰুৱা, যিকোনো কাৰণতে নহওক মই মোৰ ছোৱালীজনীৰ মনত দুখ দিয়াৰ কথা ভাবিবই নোৱাৰো। এবাৰ কি হল জানে? পাৰা তুমিয়ে কোৱাচোন পুতলাটোৰ কথাটো। পুতলা কেলে? মই যে উপায় নাপাই আমেৰিকাৰ পৰা অনাবলগীয়া হৈছিল। এতিয়া এইবোৰ কথা থাককচোন, আমাৰ কিন্তু ডিচেম্বৰ মাহতে বিয়াখন পতাৰ মন। হাউ'জ দেট? ডিচেম্বৰত ফাইনেল হৈ গ'ল। আহি আছো। আপোনালোকৰ বাৰাণ্ডাখন কিন্তু বেছ ডাঙৰ। কি প্ৰীতি, তোমাৰ কেনেকুৱা লাগিছে? মোৰ কিন্তু বেছ ভাল লাগিছে, বাৰাণ্ডাত বহি খোৱাৰ এটা বেলেগ থ্ৰিল আছে দেখিছো। আপুনি উৎপলৰ কিবা কামৰ কথা কৈছে? হয়, সি হিন্দুস্তান লিভাৰত এটা ইণ্টাৰভিউ দিছে, কামটো পাব লাগে। যদি নাপায়? মানে আপুনি তেনেকৈ কিয় ভাবিছে? কিয়, মই কিবা ভুল কৈছো নেকি? চাওক, মই ব্যৱসায় কৰা মানুহ, মই জানো ইণ্টাৰভিউ ভাল হোৱা আৰু চাকৰি পোৱা তাৰ মাজত এটা পাৰ্থক্য আছে। তোমাৰো যে কথা, মানুহেতো সদায় ভালটোৱে ভাবে, ফেইল কৰিম বুলি ভাবি কোনোবাই পৰীক্ষা দিয়ে নেকি? নিশ্চয় নাভাবে। আৰু মই ভাবো উৎপলৰ কাম কাজৰ বিষয়ে আমিও ইমান ভবাৰ দৰকাৰ নাই। নাই নাই নাই, সিটো মোক কৈছেই, আগতে এটা ভাল চাকৰি তাৰপিছতহে বিয়া। মোকতো মোৰ ছোৱালীৰ সুখৰ বাহিৰে একো নালাগে। নিশ্চয় মই আপোনাক কথা দিব পাৰো, আমাৰ ঘৰত তেওঁ মোৰ নিজৰ ছোৱালীৰ দৰে থাকিব। তেতিয়াহ'লে উৎপলক কওক তেওঁ চাকৰি চিন্তা বাদ দিয়ক। তুমি আচলতে কি ক'ব খুজিছা? তুমিও বুজা নাই, উৎপলে মোৰ লগত কাম কৰিব। আপোনাৰ লগত? নিশ্চয়, আৰু মোৰ জোঁৱাই হোৱাৰ পিছত সেয়া জানো তেওঁৰ কৰ্তব্যও নহব। মোৰ ইমানবোৰ ব্যৱসায় এই বিয়াখনৰ পিছত জানো তেওঁৰেই নহব। সেয়েহে মই বিচাৰিছো বিয়াখন হৈ যাওক, তাৰপিছত তেওঁ মোৰ লগত কাম কৰক। দ্য অনলি ডিফাৰেঞ্চ উইল বি, আগতে তেওঁ মেছত আছিল, বিয়াৰ পিছত মোৰ ঘৰত থাকিব। কি হল, মই তহঁতক কিবা এটা সুধিছো, তেখেতে কি ক'লে মাজু কোৱাই দিয়ক। নৱ তুমি কোৱা। তেখেতৰ মতে বিয়াখন সোনকালে হ'ব লাগে। আৰু আৰু কি? তোৰ কামৰ কথা ক'লে, তেখেতৰ মতে তই কাম কাজৰ চিন্তাই কৰিব নালাগে, তই তেখেতৰ লগতে কাম কৰিবি। আৰু আৰু ভাইটি, বিয়াৰ পিছত তই তেখেতৰ ঘৰতে থাকিবি। তহঁতে তহঁতে কি ক'লি ভাইটি? অঁ হা বাবা, তহঁতে একোৱে নকলিনে? আমি আমি আৰু কি ক'ম, তেখেতে আমাৰ ঘৰলৈ আলহী হৈ আহি আমাকে অপমান কৰিব বুলি আমিতো আমিতো ভবাই নাছিলো। সেই তহঁতে মনে মনে থাকি, তেখেতে যদি ধৰি লৈ যায় তহঁতে তেখেতৰ কথা মানি লৈছ? ধৰি ল'লেই হ'বনে? আৰু তেখেতেতো তোমাক মাতি গৈছে, তুমি গৈ কৈ দিবা বিয়াৰ পাছত ৰীমাৰ সকলো দায়িত্ব তোমাৰ, আৰু বিয়াৰ পিছত তেখেতৰ ছোৱালী ইয়াতে থাকিব লাগিব।
ভাইটি, তেখেতে আসলতে তহতর বিয়ার বাবে এটা শর্ত রাখি গল। যদি তুই রিমাক বিচার, তই আমাক এরি এই ঘর এরি যাব লাগিব। সি কিয় যাব? দরকার নাই। যদি রিমা এটা সঁচাকৈয়ে ভাল পায়, এই বিয়া এনেও হব, কিন্তু আমাক এরি সি কিয় যাব? মই যাম মাজু কাইদ। আমাক এনেকৈ অপমান কৰাৰ পিছতো তই? মই যাব লাগিব সৰু কাইদ, কাৰণ রিমা আৰু মোৰ ভৱিষ্যত নিৰ্ভৰ কৰিছে মাত্ৰ এজন মানুহৰ ওপৰত। মই যাবই লাগিব। আৰু তেখেতে তো একো মিছা কথা কোৱা নাই ভাইটি। ৰবানীৰা ভাইটি, এইবোৰ ধেমালি কৰি কোৱা কথা নহয়। তই যদি ভাবো যে নাই নাই, ইয়াত ভাবিবলৈ কি আছে? ভালে হল তহঁতে একো ক'ব নোৱাৰিলি, নহলে এনেকুৱা এটা সুযোগ মই পালোহেঁতেন কেনেকৈ। তুমি তেনেকুৱা এটা কথা ক'বলৈ কিয় গৈছিলা? মই বুজা নাই, মোৰ ভুলটো ক'ত হ'ল? তুমি যিটো ল'ৰাৰ লগত বিয়া হ'ব বিচাৰিছিলা, মইতো তাত বাধা দিয়া নাই। কিন্তু বাছ বহুত হৈ গ'ল, মই আৰু এই বিষয়ে কোনো কথা পাতিবলৈ ইচ্ছা নকৰো। মই তোমাৰ এটা কথা ৰাখিলো আৰু তুমিও মোৰ এটা কথা ৰাখিব লাগিব। এতিয়া কোৱা। মই তোমাৰ জানো ক'বলগীয়া একো নাই। মই কি ক'ম? কিন্তু তুমি জনা উচিত, টকা পইচা নথকা কিছুমান মানুহৰো আত্মসন্মান থাকে। হয়তো তোমাৰে দুৰ্ভাগ্য, উৎপল ঠিক তেনেকুৱা এখন ঘৰৰে ল'ৰা। ফলি দাদা, কি হল মাজনে? আজি কোনেও কথা পতা নাই যে, কি হল? ভাত খাইছা নহয়? তোমাৰ কিতাপ দেখোন আছেই, খাওঁতে কথা ক'ব নাপায়। বোলা শুই থাকা। নিজৰে লাজ লাগিছে কলেজত মোক। তুমি নিজৰ কথাটোহে ভাবিছা? ককাইদেউ কিমান দুখ পাইছে, গধূলি বাহিৰত বহি চকু পানী টুকা মই নিজেই দেখিছো। ভনী, মই বাৰাণ্ডাতে শুং, ইয়াত বৰ গৰম। আগলৈ যেতিয়া ভাল কাম কৰিবি মোক এটা দামী টেপ দিবি। মোৰ তোৰ শুনিলে কি জানি ভূপেন্দায়ো নিজৰ মাতটো সহ্য কৰিব নোৱাৰিব। তাক মই সদায় নিজৰ ল'ৰাৰ দৰে ভাবিছিলোঁ, আৰু আজি তোমাক কৈছো ইহঁত দুটাতকৈ সদায় তাক মই বেছি মৰম কৰিছিলো। মোৰতো বিশ্বাসেই হোৱা নাই সি আমাক এৰি যোৱাৰ কথা ভাবিব পাৰিলে। আপুনি বিনয়হঁতক বুজাব, মিছাতে তেওঁৰ ওপৰত খং ৰাগ কৰি থাকিনো কি হব? আমি ধৰি লম ভাইটি বহু দূৰৈ ক'ৰবাত কাম কৰিবলৈ গৈছে। সেইটো মোৰ চকুৰ আগতে ডাঙৰ হোৱা ল'ৰা, ককাইক কেইটাই দেখি কমটো দুখ পাইছেনে? মই ৰাতিপুৱাৰ পৰা গৈছিলো, গোটেই ঘৰখনে ৰাতিটো শুৱাই নাই যেন পাইছো। বাইদেউ বলক কি হল? বলক বলক। আহিব পাৰো? উৎপল আহা আহা, এতিয়া আৰু এইবোৰ ফৰ্মেলিটি কিয়? প্ৰীতি, মই কি কৈছিলো এওঁলোকে বুজিছা? তুমি আহিবা বুলি ভাবিবই পৰা নাছিল। কিয়? আপুনি মাতি অহাৰ পিছত তুমি বহাচোন, কালি তোমাক লগেই নাপালো। তোমাৰ ককাইদেউহঁতে নিশ্চয় তোমাক সকলো কথা কৈছে। হয় কৈছে,
আৰু সেইকাৰণে মই ইয়ালৈ আহিছো তেখেতসকলে নিশ্চয় মোক অলপ বেয়া উপায় আছে হয়তো চোৱা উৎপল মই জানো তুমি ৰিমক ভাল পোৱা মই ইচ্ছা কৰা হলে তোমালোকৰ মিলনত বাধা দিব পাৰিলোহেঁতেন কিন্তু ৰিম মোৰ এজনীয়েই ছোৱালী তাইকতো মই দুখ দিব নোৱাৰো তথাপি মই জানো তোমাৰ আজিৰ যি অৱস্থা এনেকৈ তোমালোক সুখী হ'ব নোৱাৰা মানুহে কেতিয়াবা হাবিত পিকনিক খাই ফুৰ্তি কৰে এইবুলি জানো সদায় তেনেকুৱা ঠাইত থাকিব বিচাৰে বিয়াৰ পিছত এমাহ খুব বেছি এবছৰ তাৰপিছত তাইৰ সেই পৰিৱেশত আমনি লাগিব প্ৰথমতে আমনি তাৰপিছত অশান্তি আৰু তেতিয়া তোমালোকৰ এই যে প্ৰেম ভালপোৱা এইবোৰ শেষ হৈ যাব নে মই মিছা কৈছো তুমি ক'লেও মই মানি নলওঁ সেইকাৰণেতো মই তোমাক মাতি আনিছো তুমি চাই থাকা মই তোমাক ক'ৰ পৰা ক'লৈ লৈ যাওঁ অথনিৰ পৰা দেখোন ময়ে কৈ আছো তোমাৰ একো ক'বলগীয়া নাই আছে বাৰু আপুনি কেতিয়া বৰশী পাইছে বৰশী অথা ময়ো নাই পোৱা কিন্তু মই শুনিছো বৰশী তুহুৰি বৰশীত যেতিয়া ডাঙৰ মাছ লাগে মাছটোক কিছু সময় খেলিবলৈ দিব লাগে তেতিয়া তাৰ ভাগৰ লাগে তুলিবলৈ সহজ হয় উৎপল ইমান সময় মই আপোনাক আপোনাৰ টকা পইচা সম্পত্তিৰ জয় ধুলকুবাই খেলিবলৈ দিলো এতিয়া আপোনাৰ নিশ্চয় ভাগৰ লাগিছে গতিকে এইবাৰ আপুনি শুনক আপুনি ঠিকেই কৈছে আমাৰ ঘৰত আপোনালোকৰ দৰে বহুত বস্তুৱে নাই কিন্তু তাত থকা যিটো বস্তু আপুনি নেদেখিলে সেই বস্তুটো মূল্য আপুনি কিয় পৃথিৱীৰ সকলোকে ধনী মানুহজনেও দিব নোৱাৰে অহ আমাৰ সেই পুৰণি ঘৰটোত অভাৱ আছে ঠিক কথা কিন্তু যিটো বস্তু আপুনি নেদেখিলে সেয়া কি জানে আমাৰ মাজত থকা মৰম শ্ৰদ্ধা বিশ্বাস আৰু আপুনি কি ভাবিছে সেই মূল্যবান বস্তুবোৰ এনে মই নিজকে আপোনাৰ ওচৰত বিক্ৰী কৰিম মইতো আচৰিত হৈছো আপোনাৰ দৰে এজন চতুৰ ব্যৱসায়ীয়ে এটা মন্দিৰত বজাৰ বুলি ভুল কেনেকৈ কৰিলে তেতিয়াহলে তেনেকুৱা ঘৰতে এৰি মোৰ ওচৰত মোৰ এটা স্বভাৱ আছে মই সকলো কাম য'তে ত'তে কৰিব নোৱাৰো আপুনি আমাৰ ঘৰলৈ গৈ আমাৰ ঘৰৰ মানুহবোৰক অপমান কৰিছে সেয়ে মই ঠিক কৰিম আপোনাৰ এই অপমানৰ জবাব মই আপোনাৰ এই অট্টালিকাত দিয়া উচিত তাতে এটা পুৰণি ঘৰত আপোনাক এনেকৈ কথা ক'লে যদি আপোনাৰ সকল প্ৰেষ্টিজ সন্মান লাগিব মইতো পাহৰিব নোৱাৰো যে আপুনি মোৰ হাবি পত্নীৰ উৎপল তুমি ভাবিছা নেকি ইয়াৰ পিছতো মই তোমাক মই ভবা নাই মই জানো ইয়াৰ পিছতো আপুনি মোকে আপোনাৰ জোঁৱাই বুলি মানি ল'ব লাগিব আপোনাৰ ছোৱালীয়ে কৈছিল তেওঁ মোক ভাল পায় যদি সেই কথা সঁচা হয় তেওঁ এই মুহূৰ্ততে মোৰ লগত ইয়াৰ পৰা যাবগৈ মোৰ ঘৰত এই দুঃসাহস কৰাৰ পিছত মই তোমাক কি কৰিম তুমি ভাবি চোৱা নাই ভাবিবলৈ এতিয়া মোৰ সময় নাই ঘৰত সকলোৱে মোক ভুল বুজি আছে সেয়েহে মই সোনকালে যাবগৈ লাগিব কিন্তু আপোনাৰ ছোৱালীক লগত লৈ ৰিমা ৰিমা কেতিয়াও ভবা নাছিলো যে এনেকুৱা কিছুমান কথা মই ডায়েৰীত লিখিব লাগিব ভাইটিয়ে আজি আমাক এৰি গুচি গ'ল ইয়াৰ পিছৰ শাৰীটোত কি লিখো জয়া কি উভতি আহিব বুলি লিখো কিন্তু সি যদি উভতি নাহে আপুনিতো তেওঁক ভাল পায় আমিতো সদায় তেওঁৰ মংগল কামনা কৰো আপুনি লিখক ভাইটিয়ে আজি আমাক এৰি থৈ গ'ল তেওঁ সুখত থাকক আমাৰ বিশ্বাস আমাৰ মৰম যদি সঁচা আছিল
তেও পুনৰ উভতি আহিব। কিয় তুমি মই নাহো বুলি ভাবিছিলা নেকি? বৰ ভুল হল তেনেহলে ভাইটি। আচৰিত হৈছো মোৰ ওপৰত তহঁতৰ ইমান কোনো বিশ্বাস নাই নে? ৰঞ্জন চৌধুৰীটো ইমান ধনী মানুহ নহয় যে সম্পত্তিৰ লোভ দেখুৱাই মোক তহঁতৰ মৰমৰ মাজৰ পৰা কাঢ়ি লৈ যাব। ভাইটি নৱ, তোমালোকক তেখেতে অপমান কৰা নাছিল, কিন্তু তোমালোকে কোনেও মাজু কোৱাই যাব তহঁত কোনেও তাৰ উত্তৰ দিব নোৱাৰিলি কিয়? নহয় অ, আমিতো ভাবিছিলো ৰিমা ৰিমা অ ৰিমাক মই ভাল পাওঁ, কিন্তু মোৰ প্ৰেমতকৈ তহঁতৰ প্ৰতি থকা মোৰ মৰম মোৰ শ্ৰদ্ধাৰ মূল্য কম বুলি ভাবিব পাৰিলি। মইতো ৰিমাৰ ওচৰত চৰ্ত ৰাখিছিলো মোক ভাল পোৱাৰ আগতে তেওঁ মোৰ ঘৰখনক ভাল পাব লাগিব, সেয়েহে মই নিজে গৈ তেখেতৰ এই প্ৰস্তাৱ। কিন্তু ভাইটি, এনেকুৱা এটা কাম কৰাৰ আগতে তই আমাক সুধিব লাগিছিল। এতিয়া বেচেৰী ছোৱালীজনী কি কৰিব ককাইদেউ? চাচোন, সি আগ পাছ নাভাবি ধুনকৈ এনেকুৱা এটা কাম কৰি থৈ আহিল। কিয় তেখেতক তই ক'ব নোৱাৰিলি যে আপুনি যিমানেই চেষ্টা নকৰক ৰিমাক দিয়া কিন্তু ময়েই কৰাম? তহঁতে কি ভাবিছ ৰিমাক মই তেনেকুৱা এটা অৱস্থা এৰি থৈ গুচি আহিম? মই তেখেতক কৈছিলো আপুনি নকলে মই আৰু ইয়াত এক মুহূৰ্তও নাথাকো। প্ৰেম মই অকলে কৰা নাছিল, যদি মোৰ প্ৰেমৰ ওপৰত তেওঁ বিশ্বাস নাই ঠিক আছে মই তেওঁক জোৰ নকৰো। ৰিম ৰিম ৰিম, তুমি এইবোৰ কি কৰিছো বুলি ভাবিছা? তুমি তুমি মোৰ ছোৱালী হৈ এনেকুৱা এটা ল'ৰাৰ লগত নাই, তুমি ভিতৰলৈ যোৱা নহলে। নাই পাপা, এতিয়া আৰু মোক বাধা দিয়া চেষ্টা নকৰিবা। উৎপলক মই কথা দিছিলো, সেই কথা মই ৰাখিবই লাগিব। মূৰ্খৰ দৰে কথা নকবা ৰিম, এটা কাম কাজ নোহোৱা ল'ৰাৰ লগত তুমি তুমি সেইখন ঘৰত থাকিব নোৱাৰা। তুমি পাহৰি গৈছা নেকি মই তোমাক কেনেকে ডাঙৰ কৰিছো? তোমাৰ এটা এটা আবদাৰ পূৰণ কৰিবলৈ মই কি কৰা নাই? আৰু তুমি তোমাৰ দুখ নাই পাপা, টকা ব্যৱসায় সম্পত্তিৰ বাহিৰেও যে আৰু কিছুমান বস্তু আছে তুমিতো নাজানা, কিন্তু মোৰ মোৰ যে সেইবোৰৰ লগত চিনাকি হৈছে। ৰিমা আমি যাওঁ বোলা। লাভ নাই পাপা, এতিয়া যে আইনেও তোমাক সহায় কৰিব নোৱাৰে, মইতো নিজ ইচ্ছাৰে উৎপলৰ লগত এই ঘৰ এৰি যাবলৈ ওলাইছো। ৰিমা ৰঞ্জিত চা চা এইবোৰ কি হৈছে? দিন দুপৰতে মোৰ ঘৰত কোন নামি এটা সাধাৰণ ল'ৰাই মোৰ চকুৰ আগেদি মোৰ ছোৱালীক ফুচুলাই লৈ গৈছে আৰু তই এজন পুলিচ অফিচাৰ হৈ মই কি কৰিম? ৰঞ্জিত চোৰ হলে ধৰিব পাৰো, ডকাইত হলে গ্ৰেপ্তাৰ কৰিব পাৰো, কিন্তু প্ৰেমক কেনেকৈ বান্ধিম? কি হল বল, মই তহঁতক আগবঢ়াই দিম। ৰিমা ৰিমা, তুমি এনেকৈ মানে সেইখন ঘৰ মই একেবাৰে এৰি থৈ আহিছো, এতিয়া যদি আপোনালোকেও তুমি তেনেকৈ কিয় ভাবিছা? কিন্তু তোমালোকে এনেকৈ যা তেওঁ ভিতৰলৈ নিয়াচোন। নাই নাই মিছাতে, মায়ে দেখোন কৈছিল
প্রথমতে মই আপোনাকে হেয়া কৰিব লাগিব চাওকচোন ফুকন বিয়া নোৱাৰো কি আমি তো জেনে তেনে নিয়মটোহে কৰিব খুজিছো একেতসকলে বাৰু মিছাতে এইবোৰ একো নহয় হে কিনো দিগদাৰিটো হ'ব সেই বুলি সি ভাইটিয়ে দৰাটো খাজি এই বাৰান্দাখনৰ পৰা গৈ আঠফালে হোমৰগুৰিত বহিবগৈ দৰা ঘৰ কইনা ঘৰ বুলিও কথা এটা আছে নহয় বিজয় তুমি আৰু আপত্তি কৰিব নালাগে জানাই তো জুৰিৰ বিয়াখন লৈ মোৰ কিমান হেঁপাহ আছিল দেখোন ছোৱালীজনীয়ে মনৰ দুখত মাক দেউতাকক এৰি থৈ আহিছে তাইক উলিয়াই দিব পাৰিলে অন্তত মই মনতে শান্তি পাম আমি কিন্তু কইনাঘৰীয়া হলোৱে হেৰি বলক বলক কামত লাগিবই হল জুৰি কোন তেখেতসকলে ছোৱালী এৰা ইউনিভাৰ্চিটিত পঢ়ি আছিল এইফালে দৰা ওলাল বাইদেউৰ কি ফূৰ্তি বস্তু বাহানী বাকচত জাপিকুচি জীয়ে কহালে বাট চাই থাকোঁতেই পিকনিকলৈ গৈছিল তাতে এটা স্তোভ বাৰ্ষ্ট হৈ বাধা দিম কিয় বাধা দিম মই তাইৰ মাক তোমাৰ ছোৱালী হৈ আজি যে তাই এইখন ঘৰ এনেকৈ এৰি যাবলগীয়া হল তাৰ বাবেও তাই দায়ী নহয় তাৰ মানে তুমি কি কব খুজিছা মই তাইৰ কথা মানি এটা সাধাৰণ পৰিয়ালৰ লগত সম্বন্ধ কৰিবলৈ ওলাইছিলো এটা সাধাৰণ বেকাৰ ল'ৰাক মোৰ এই সমস্ত সম্পত্তিৰ গৰাকী কৰিবলৈ ওলাইছিলো আৰু তেনেকৈ এজন ল'ৰাক তেওঁৰ পৰিয়ালৰ পৰা কাঢ়ি আনি তুমি তোমাৰ মৰমৰ ছোৱালী সুখী কৰিব খুজিছিলা মই কিন্তু দুখ পালোহেঁতেন যদি উৎপলে তোমাৰ প্ৰস্তাৱ মানি ল'লেহেঁতেন আৰু তেতিয়া হয়তো ৰিমক ময়েই বাধা দিলোহেঁতেন তুমি তুমি পাহৰিছা ৰঞ্জন কিন্তু মই পাহৰা নাই তুমি আজি য'ত থিয় হৈ আছা ত্ৰিশ বছৰ আগতে সেই ঠাইত মোৰ দেউতা আছিল আৰু উৎপলৰ দৰে তুমি মোৰ দেউতাৰ ওচৰলৈ আহিছিলা কিন্তু তেওঁৰ দৰে মোৰ দেউতাৰ প্ৰস্তাৱ অস্বীকাৰ কৰিব পৰা এটা মন তোমাৰ নাছিল আৰু তুমি মোৰ দেউতাৰ এক অন্যায় প্ৰস্তাৱৰ আগত মূৰ দোৱাইছিলা তোমাৰ মনত আছে ত্ৰিশ বছৰৰ আগত সেই দিনটোতে মই বুজিছিলো তুমি মোতকৈ বেছিকৈ ভাল পাইছিলা মোৰ দেউতাৰ অগাত সম্পত্তি সেয়েহে আজি মোৰ অকণো দুখ নাই অথচ মই বুজিব পাৰিছো মোৰ দৰে এটা জীৱন মোৰ ছোৱালীয়ে কটাবলগীয়া নহয় সিহঁতক মই আশীৰ্বাদ কৰিছো সিহঁত সুখী হওক সিহঁত সিহঁত কুশলে থাকক কাইলৈ ৰাতিপুৱা জোৰণ মই মাত্ৰ ক'বলৈ আহিছিলো এতিয়াও সময় আছে বিয়া ক'ত হৈছে সেইটো ডাঙৰ কথা নহয় এই বিশেষ দিনটোত যদি তোমালোকে তাইক আশীৰ্বাদ নকৰা সেই দুখ তাই জীৱনত কেতিয়াও নাপাহৰিব মই যাওঁ বাহিৰে বাহিৰে এয়াৰপৰ্টলৈ যাব লাগিব এয়াৰপৰ্ট অঁ হায়দৰাবাদলৈ যাবলগীয়া হ'ল কিয় পৰীৰ কিবা তেওঁ এবাৰ যাবগৈ শেষবাৰলৈ এবাৰ ৰঞ্জিত নাই নহ'ব আমি মানি ল'বই লাগিব এফালে মিলন আনফালে বিচ্ছেদ এয়াইতো জীৱন আৰু বাকী এই যে অভিমান অহংকাৰ এইবোৰৰ কোনো অৰ্থ নাই ৰঞ্জন দা Thank you.
Thank you.